Stand with Assam. Associate Partner, Indian Oil Corporation Limited. নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ নাম পাৰ্থ বৰা আৰু সকলোকে আমাৰ এই বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, এই অনুষ্ঠানৰ নাম হৈছে ফাইট দ্য ফ্লাডছ, ষ্টেণ্ড উইথ আছাম, অৰ্থাৎ বানপানীৰ বিষয়ে আমি কথা পাতিব বিচাৰিছোঁ। এতিয়া প্ৰশ্ন হয়, বানপানী শুকাল, পানী শুকাল, বাতৰিও সচৰাচৰ টেলিভিশ্যনত দেখা পোৱা নাযায় বা সংবাদ মাধ্যমত দেখা পোৱা নাযায়, তাৰপিছত আকৌ বানপানীৰ কথা কিয়? প্ৰিয় দৰ্শক, প্ৰতি বছৰে বানপানী হয়, আমি বাতৰি কৰোঁ, পানী শুকাই যায়, আমিও পাহৰি যাওঁ, বাতৰি কৰিবলৈ অপেক্ষা কৰোঁ পৰৱৰ্তী বানপানীলৈ, আকৌ বানপানী আহে, আকৌ বানপীড়িত আমি বুজ লওঁ। কিন্তু বান শুকোৱাৰ পিছত বানপীড়িতৰ, বন্যাৰ্তৰ কি অৱস্থা হয় সেয়া সদায় ইগনোৰ কৰা হয় বা আমি সেই বিষয়ে বাতৰি পৰিৱেশন নকৰোঁ। যি সময়ত প্ৰিয় দৰ্শক বানপীড়িতসকলে আশ্ৰয় শিবিৰত দিন পাৰ কৰে, দুৰ্বিষহত দিন পাৰ কৰে, সেই সময়ত কিন্তু তেওঁলোকৰ সপোনৰ ঘৰটো এধাপ এধাপকৈ পোত খাই যায়, বোকাত বানত উটি যায় তেওঁলোকৰ সৰ্বস্ব। যি কণ কণ শিশুসকল থাকে, তেওঁলোকে আশ্ৰয় শিবিৰৰ পৰা তেওঁলোকৰ যি দুৰ্বিষহ যাত্ৰা পুনৰ ঘৰলৈ, সেই আগৰ ঘৰখন কিন্তু নাপায়। তেওঁলোকৰ কিতাপ পত্ৰ, খেলাৰ সঁজুলিসমূহ উটুৱাই লৈ যায় বানে, সাপ বেং ইত্যাদিৰ মৰাশৰে ভৰি পৰে ঘৰখন, বিভিন্ন মাৰাত্মক বেমাৰৰ বীজাণুৱে কিল বিলাই থাকে গোটেই ঘৰখন। চিন্তা কৰক কেনেকৈ স্বাভাৱিক ছন্দ ঘূৰি আহিব। আৰু আজিকালি দেখা পোৱা গৈছে বিভিন্ন নতুন অঞ্চলত বানৰ পৰিস্থিতি উদ্ভৱ হয় আৰু বহু লোক সেই ধৰণৰ দুৰ্বিষহ জীৱনৰ মাজেদি পাৰ হয়। এতিয়া আমাৰ প্ৰচেষ্টা, এই অনুষ্ঠানৰ যোগেদি আমি প্রচেষ্টা লৈছোঁ সেইসকল লোকৰ, প্ৰতি বছৰে যিসকল লোকে তেনেই পৰিস্থিতিৰ সন্মুখীন হয়, সেই কণ কণ শিশুসকল, সেই কণ কণ মহিলাসকল, সেই লোকসকল যাৰ ঘৰ প্ৰতি বছৰে দুই তিনিবাৰ তেনেধৰণে বানত পোত খায় সপোনৰ ঘৰখন, তেওঁলোকৰ মুখত হাঁহি বিৰুঙৰ উদ্দেশ্যে আমাৰ এই বিশেষ অনুষ্ঠান। আৰু আমি এই অনুষ্ঠানৰ যোগেদি সকলোকে আহ্বান জনাম মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডত যোনে যিধৰণে পাৰে পাৰ্যমানে সহযোগ আগবঢ়াবলৈ। আমাৰ ষ্টুডিঅ'ত আমি প্ৰিয় দৰ্শক এনে চাৰিজন ব্যক্তিক আজি আমন্ত্ৰণ কৰি আনিছোঁ, যিসকলে বিভিন্ন সময়ত বানপানীৰ সময়তে হওক বা পানী শুকোৱাৰ পিছতেই হওক, যিসকল সেইসকলৰ ওচৰ পাইছেগৈ, বিভিন্ন বাধা বিঘিনি নেওচি তেওঁলোকে নিজৰ একক যি প্ৰচেষ্টাৰে সেইসকল লোকৰ কাষ পাইছেগৈ, তেওঁলোকক বিভিন্ন ধৰণে সহায় সহযোগ আগবঢ়াই তেওঁলোকৰ মুখত হাঁহি বিৰিঙাবলৈ চেষ্টা কৰিছে। আমি শুনিম তেওঁলোকৰ মনৰ কথা আৰু জানিব বিচাৰিম বিশেষকৈ বানপানী শুকোৱাৰ পিছত কি এক ভয়াৱহ পৰিস্থিতি উদ্ভৱ হয়। প্ৰিয় দৰ্শক, সেই পৰিস্থিতি আমি কিন্তু এই AC ষ্টুডিঅ'ত বহি কল্পনা কৰিব নোৱাৰোঁ বা যিসকলে দেখা নাই সেইসকলে কল্পনা কৰিব নোৱাৰে। প্ৰিয় দৰ্শক, আজি আমাৰ সৈতে সংযুক্ত হৈছে গোৱালপাৰাৰ পৰা ধনজীৱ ৰাভা, সুদূৰ গোৱালপাৰাৰ পৰা আহি তেওঁ আমাৰ সৈতে সংযুক্ত হৈছে গুৱাহাটীৰ ষ্টুডিঅ'ত, দুলীয়াজনৰ পৰা ভাৰ্গৱ বৰুৱা, নলবাৰীৰ পৰা আমাৰ সৈতে সুদূৰ নলগাৰীৰ পৰা আহি আমাৰ সৈতে আজি সংযুক্ত হৈছে পৃথিভূষণ ডেকা, নগাঁৱৰ পৰা সংযুক্ত হৈ আছে বীৰিঞ্চি, নগাঁৱৰ পৰা আহি নতুন গুৱাহাটীৰ ষ্টুডিঅ'ত সংযুক্ত হৈ আছে বীৰিঞ্চি বৰা, আৰু নগাঁৱৰ পৰা সংযুক্ত হৈ আছে, নগাঁৱৰ পৰা আহি আমাৰ ষ্টুডিঅ'ত, গুৱাহাটীৰ ষ্টুডিঅ'ত সংযুক্ত হৈ আছে প্ৰাঞ্জল মজুমদাৰ। সকলোকে স্বাগতম জনাইছোঁ, আপোনালোকে সুদূৰ বিভিন্ন স্থানৰ পৰা আহি আমাৰ গুৱাহাটী ষ্টুডিঅ'ত মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে অশেষ ধন্যবাদ। আপোনালোকৰ ব্যস্ত কৰ্মসূচীৰ মাজত আমাৰ সৈতে সংযুক্ত হৈছে, আপোনালোকৰ পৰা কিছু কথা জানিব বিচাৰিম আৰু ৰাইজক বাস্তৱ ছবিখন দাঙি ধৰিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে একক প্ৰচেষ্টাত, আপোনালোকৰ সংগঠনেই হওক বা আপোনালোকেই হওক, একক প্ৰচেষ্টাত কেনেকৈ হাঁহি বিৰিঙাইছিল সেই কথাও আমি জানিবলৈ চেষ্টা কৰিম। পোনে পোনে মই দুলীয়াজনৰ ভাৰ্গৱ বৰুৱা আপোনাৰ পৰা আৰম্ভ কৰিম। মই কৈছোঁৱেই, বিধ্বংসী বান এইবাৰ, সকলোৱে কৈছোঁ যে এইবাৰৰ নিচিনা বৰষুণ বোলে দেখা নাছিলে, কিন্তু আমি গেৰাণ্টি দিব নোৱাৰোঁ অনাগত সময়ত সেই বৰষুণ নাহিব বুলি। গোটেই অসমত এই যি প্ৰি মনচুন বানপানী হ'ল, 3,000 কোটি টকা লোকচান হ'ল আৰু প্ৰতি বছৰে অসমে হেৰুৱাই 10,000 কোটি টকাৰ সম্পদ। বানৰ যি ছবিখন ভয়ানক ছবি, যি ইয়াৰ সমাধান অন্য এক বিষয়, কিন্তু সকলো সৰ্বস্ব সকলোৱে হেৰুৱাই পেলায়। আপুনি বানপানীৰ সময়ত বহু বছৰ ধৰি সাহায্য আগবঢ়াই আহিছে, আপুনি কি ক'ব বিচাৰিব, আপোনাৰ কাহিনীটো কেনেধৰণৰ, আপুনি কেনেধৰণে সেই সকল লোকৰ সৈতে সংযোগ স্থাপন কৰিছিল, কেনেধৰণে আপুনি আপোনাৰ সংগীসকল সেই স্থানসমূহত উপনীত হৈছিল আৰু কেনেধৰণে তেওঁলোকৰ মাজত হাঁহি বিৰিঙাবলৈ চেষ্টা চলাইছিল? পোনপ্ৰথমে বৃহত্তৰ মৌমাৰী যুৱ সমাজ দুলীয়াজান অনুষ্ঠানটোৰ তৰফৰ পৰা আপোনালোকলৈ আমি আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তথা অসমবাসীলৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। আচলতে বানপানী শব্দটো শুনাৰ লগে লগে আমি মানে ভীষণ এটা ভয় খাওঁ। এই শব্দটো আচলতে যেন এই শব্দটো নাইকিয়া হৈ যোৱাহেঁতেনে আমাৰ ভাল লাগিলেহেঁতেন তেনেধৰণৰ অনুভৱ হয়। যেতিয়াই আচলতে বানপানী হয়, আমি প্ৰায় 13 চনৰ পৰা আমি বিভিন্ন অসমৰ বিভিন্ন অঞ্চলত আমি বানপানী বুলি কোৱাৰ লগে লগে আমি আচলতে 40 জনীয়া এটা দল মৌমাৰী গাঁৱৰ পৰা আমি আচলতে ঢাপলি মেলোঁ আৰু এই দৃশ্যবিলাক আচলতে চকুৰ আগত আমাৰ এতিয়াও ভাঁহি থাকে। বানপানী বুলি কোৱাৰ লগে লগে আমাৰ টোপনি নাইকিয়া হৈ যায়। বানপানীৰ প্ৰকৃত দৃশ্যটো যেতিয়ালৈকে আচলতে সেই ঠাইডোখৰলৈ যোৱা নহয়, অকল টিভিৰ বাতৰিত বা বিভিন্ন ধৰণৰ পেপাৰ বা বিভিন্ন ধৰণৰ মাধ্যমত চাই পিনি আচলতে আমি প্ৰেক্টিকেল কথাটো আমি ক'ব নোৱাৰিম।
বানপানী বুলি কোৱাৰ লগে লগে আচলতে এক ছেকেণ্ড সময় নেপায় এটা পৰিয়ালে যেতিয়া সমস্ত উটুৱাই লৈ যায়, সপোনৰ ঘৰখন ভাঙি ছিঙি লৈ যায়, নিজৰ সা সম্পত্তিৰ পৰা আৰম্ভ কৰি পঢ়া শুনাৰ সামগ্ৰীৰ পৰা সৰু সৰু ল'ৰা ছোৱালী আশাৰ যিখিনি বস্তু গোটেইখিনি নিয়াৰ পৰা এখন ঘৰ বুলি নহয় আচলতে গোটেই মানুহৰ জীৱন জীৱিকা শেষ কৰি থৈ গুচি যায়। তাৰপিছত আচলতে সদায় এটা কথা মন কৰা যায় যে বানপানী হোৱাৰ লগে লগে সেই সময়টোত হয়তো দুটা এটা অনুষ্ঠানে গৈ পিনি সাহায্য প্ৰদান কৰে, আৰু আটাইতকৈ ডাঙৰ কথাটো সেই সময়টোত সাহায্য নহয়, সেই সময়টোত আটাইতকৈ কথাটো বিপদৰ সময়ত মানুহৰ সময়ত মানুহ হিচাপে আচলতে চৰকাৰো থাকে, চৰকাৰৰ দায়িত্বও আছে। আৰু চৰকাৰ আচলতে কি হয়, কিছুমান জেগাত প্ৰশাসনীয় দুৰ্বলতা বা গোটেই চিষ্টেমটো দুৰ্বলতাও আছে, তাৰ কাৰণে হয়তো এনেকুৱা কিছুমান বদনামো আমি শুনিবলৈ পাওঁ য'ত আপোনাৰ এতিয়াও 200 গ্ৰাম দাইল বা 100 গ্ৰাম মিঠাতেলে আচলতে সামৰিবলৈ লোৱা হয় গোটেই ব্যৱস্থাটো। কিন্তু হয়তো কিছুমান জেগাত এটা সুন্দৰভাৱে ব্যৱস্থা হৈছে, তাৰ লোকেল এডমিনিষ্ট্ৰেশ্যনৰ প্ৰব্লেম থাকে বা গোটেই ব্যৱস্থাটোৰ সৈতে যিহেতু এটা লিংক থাকে, সেই লিংকটো আচলতে এটা এনেকুৱা কথা হয় আমি চিধা MLAজনক দোষ দিওঁ বা মন্ত্ৰীজনক গালি পাওঁ বা চৰকাৰখনক গালি পাওঁ, কিন্তু প্ৰথম ব্যৱস্থাটো হৈছে প্ৰথম এটা জেগাত যেতিয়া বানপানী হয় সেই বানপানী হোৱাৰ লগে লগে সেই জেগাডোখৰত প্ৰথম গাঁওবুঢ়াজনৰ সৈতে আচলতে গোটেই কথাটো গাঁওবুঢ়াজনে প্ৰথম গোটেই বিষয়টো আচলতে সেই ওপৰ লেভেললৈ লৈ যাব লাগিব। কিন্তু সেই কথাখিনি আচলতে নহয় কাৰণে এই বানপানীৰ পিছত এতিয়া দেখিবলৈ পাইছোঁ বানপানীৰ আগত আপোনাৰ যথেষ্ট নিউজ হয়, বিভিন্ন ঠাইৰ আপোনাৰ বাতৰিবিলাক প্ৰকাশ পায় যে বানে বিধ্বস্ত কৰিলে। আৰু আটাইতকৈ ডাঙৰ কথাটো এই বছৰ মই নিজে গহপুৰৰ বানপীড়িত ৰাইজৰ লগত দুলিয়াজনৰ পৰা মই প্ৰায় 9 ঘণ্টা আমাৰ এটা ৰাস্তা হয় আৰু লখিমপুৰ, ধেমাজি, মাজুলী এনেধৰণে আমি আচলতে আহোঁ প্ৰত্যেকবাৰ। কিন্তু এইবছৰ আচলতে উত্তৰ অসমৰ ভিতৰত আটাইতকৈ বিধ্বস্ত অঞ্চল হিচাপে আমি গহপুৰ আমি নিজৰ চকুৰে আমি দেখিবলৈ পাইছোঁ। গহপুৰৰ সত্ৰং নদী, তাৰপিছত আপোনাৰ হুলেঙি, কুকুৰজান, এনেধৰণৰ যিবিলাক নদী আছে, আচলতে নদীবিলাকৰ ইমান খৰচুটা নদী হয় আৰু পাহাৰৰ লগত এটা মানে পাহাৰৰ লগত এখন জড়িত, আৰু নদীখন ইমান ভয়ানক এটা ৰূপ। আমি সাহায্য দি পিনি অকণমান দূৰ আঁতৰি যোৱাৰ পিছতে ঠিক 1 ঘণ্টাৰ পিছতে আকৌ পুনৰ বানপানীয়ে ভৰি পৰিছে আৰু গোটেই পথাৰবিলাক আপোনাৰ আচলতে সুতিলে, নৈ সুতিলে পৰিণত হৈছে, মানুহৰ তাৎক্ষণিকভাৱে যিধৰণে বানপানী আহি যায়, বিশেষকৈ আপুনি কৈছে অৰুণাচলৰ নদীবোৰ নদীৰ পানী বৈ আহে, গতিকে এক প্ৰাকৃতিক পৰিঘটনা। কিন্তু এই পৰিঘটনাৰ সৈতে সহস্থান কিছু লোকে কৰিব পাৰে, কিন্তু কেতিয়াবা এনেধৰণৰ পৰিস্থিতি উদ্ভৱ হয় যি পৰিস্থিতিৰ মাজত বহু লোকে সৰ্বশান্ত হৈ পৰে বা সকলো হেৰুৱায়। প্ৰিয় দৰ্শক, এইবাৰ 25,800 ঘৰ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ গ'ল। তাত যেতিয়া ঘৰ আছিলে সেয়া গম পোৱা নাযায়, পানীত উটি গ'ল, সা সম্পত্তি সকলো উটি গ'ল। 2,81,000 ঘৰ আংশিকভাৱে বিধ্বস্ত হৈছে, আংশিকভাৱে প্ৰভাৱিত হৈছে, এয়া চৰকাৰী তথ্য। চৰকাৰী তথ্য যদি 25,700 ঘৰৰ কথা কৈছে, ইয়াৰ সংখ্যা পৰিসংখ্যা অধিকো হোৱাৰ সম্ভাৱনা আছে। মই ডেকা ডাঙৰীয়া পৃথিৱীভূষণ ডেকা মই আপোনাৰ ওচৰলৈ আহিব পাৰিম আহিব বিচাৰিম। নলবাৰী, এইবাৰ নামনি অসমত বানে বিধ্বস্ত কৰি তুলিছে, বিভিন্ন তাৰ কাৰণ বহুতে বৰ্ণনা কৰিব বিচাৰে, কিন্তু নামনি অসমত সচৰাচৰ এনেধৰণৰ বান দেখা নাযায়। মাজুলী, লখিমপুৰ, ধেমাজি ইত্যাদি অঞ্চল বানৰ দ্বাৰা প্ৰভাৱিত হয় প্ৰতি বছৰে, কিন্তু নলবাৰীত এবাৰ দেখা পোৱা গ'ল। নলবাৰী বহু স্থানৰ কাৰণে কিন্তু এই বান নতুন আছিলে, গতিকে আপুনি কেনেকৈ সাহাৰ্য আগবঢ়ালে প্ৰথমতে সেই কথা কওক, তাৰপিছত আমি তাৰ পিছৰ ছবিখন বুজিবলৈ চেষ্টা কৰিম। নলবাৰীত আচলতে কিছু ঠাই বানাক্ৰান্ত অঞ্চল আছে, মানে অসমৰ অন্য প্ৰান্তত যেতিয়া বানপানী হয় নলবাৰীত হয়, কিন্তু এইবাৰ নলবাৰী বা নামনি অসমৰ বিভিন্ন প্ৰান্তত বহুত নতুন ঠাইত বানপানী হৈছে য'ত মানুহ প্ৰস্তুত নাছিলে। তাৰ বিভিন্ন কাৰণ আছে, মানে নামনি অসমৰ বিভিন্ন জান জুৰি বা বিল সেইবিলাকত সমস্যা হৈছে বা ইতিমধ্যেই পানীৰে ভৰি পৰিছিল, যাৰ বাবে বানাক্ৰান্ত অঞ্চল বহুত পৰিমাণে বৃদ্ধি হৈছিল। আমি গ্ৰাম্য বিকাশ মঞ্চৰ তৰফৰ পৰা আমি আৰম্ভণিৰ দিনৰ পৰাই আমাৰ বিভিন্ন বানাক্ৰান্ত অঞ্চলত আমাৰ স্বেচ্ছাসেৱকসকল গৈছিলে আৰু উইদিন 24 আৱাৰ্ছ আমি কি প্ৰয়োজন হয় সেই সময়ত, পানী, খাদ্য সেইখিনি লাগিবই, শিশু খাদ্য লাগিব বা সেইখিনি যোগান ধৰিব লাগিব আপোনালোকে। হয়, বানপানী বা যিকোনো দুৰ্যোগৰ সময়ত প্ৰথমটো হ'ল ৰেস্কিউ। গতিকে তেওঁলোক বিপদত থাকে, বিপদৰ আটাইতকৈ যিখিনি ৰিস্ক হাই ৰিস্ক গ্ৰুপ আছে, যেনে গৰ্ভৱতী মহিলা, শিশু, শাৰীৰিকভাৱে অক্ষম বা বাধাগ্ৰস্ত ব্যক্তি বা প্ৰৌঢ় লোক, তেওঁলোকৰ বেছি মানে দুৰ্দশাগ্ৰস্ত হয়। তেওঁলোকক সুৰক্ষিত স্থানলৈ উদ্ধাৰ কৰাটো এটা প্ৰাথমিক মানে দায়িত্ব আহি পৰে। আমাৰ অনুষ্ঠানৰ আমাৰ নিজা স্পীড বোট আছে বা কাণ্ট্ৰি বোট তেনেকুৱা আছে, আমি আমাৰ স্বেচ্ছাসেৱকসকলে তেনেকুৱা স্থানত উপস্থিত হৈছিল আৰু আমি তাত তেওঁলোকক উদ্ধাৰ কৰাৰ লগতে স্থানীয় প্ৰশাসনক সহায় কৰিছিলোঁ, স্থানীয় প্ৰশাসনে যাতে উদ্ধাৰ কাৰ্য কৰিব পাৰে, NDRF বা SDRFৰ লোকক সহায় কৰিছিলোঁ আৰু আমি প্ৰত্যেকটো আমাৰ তেনেকুৱা অভিযানত আমি লগত পানী লৈ গৈছিলোঁ, কাৰণ বানাক্ৰান্ত অঞ্চলত সদায় যিখিনি পানীৰ উৎস এই উৎসখিনি একেবাৰে তল যায়। তো আমি আমাৰ নিজা ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্ট আছে, সেই প্লাণ্টৰ পৰাই আমি পানী লৈ গৈছিলোঁ
আৰু বিভিন্ন স্থানত আমি আগতেও তেনেকুৱা কৰিছিলোঁ। ইয়াৰ আগৰ বানত আমি প্ৰায় 3 লাখ লিটাৰ পানী আমি ডিষ্ট্ৰিবিউট কৰিছিলোঁ। 3 লাখ লিটাৰ, 3 লাখ লিটাৰ মানে কিমান মানুহে সেই সাহায্য লাভ কৰিছিল? আমি 3খন মোবাইল আৰু এপ্লাই কৰিছিলোঁ বিভিন্ন স্থানত, সেই মোবাইল আৰুৰ জৰিয়তে দিছিলোঁ স্থানীয় প্ৰশাসনৰ লগত লগ লাগি। মোবাইল আৰু সেই যি পানী চাফা কৰি আপোনালোকে পৰিষ্কাৰ কৰি আপোনালোকে দিছিলে? হয়। এইবাৰো আমি প্ৰথম পৰ্যায়তে প্ৰথম 4 দিনমানৰ ভিতৰতে প্ৰায় 40,000 লিটাৰ পানী ডিষ্ট্ৰিবিউট কৰিছিলোঁ বিভিন্ন স্থানত। প্ৰথমতে তেওঁলোকক প্ৰয়োজন হয় পানী, তাৰপিছত পানীৰ সাংঘাটিক নাটনি হয়, ৰেস্কিউ, তাৰপিছত খোৱা পানীৰ নাটনি হয়, আৰু তাৰপিছত অন্যান্য যিখিনি খাদ্য ইত্যাদি ইত্যাদি প্ৰয়োজন হয়, ঔষধ খাদ্য ইত্যাদি। মই পুনৰ আপোনাৰ ওচৰলৈ আহি মই বিৰিঞ্চি আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ। নগাঁৱতো এবাৰ দেখা পোৱা গ'ল বানে বিধ্বস্ত কৰিলে সমগ্ৰ জিলাখন। আমি বানৰ পিছৰ পৰিস্থিতি এতিয়াও খাম কটা নাই বিভিন্ন অঞ্চলত, বানৰ পিছৰ পৰিস্থিতিলৈ আহিম। আপোনালোকে বান পীড়িতসকলক কেনেদৰে সাহাৰ্য আগবঢ়াইছিল, বা সেইবোৰ স্থান যিবোৰ স্থান বহু সময়ত চৰকাৰ যাব নোৱাৰে বা চৰকাৰ প্ৰশাসন সেইসমূহ স্থানলৈ নাযায়, সেইসমূহ স্থানলৈ আপোনালোক উপস্থিত হৈ বান পীড়িতসকলক কেনেদৰে সাহাৰ্য আগবঢ়াবলৈ সক্ষম হৈছিলে? পোনপ্ৰথমে News18 সংবাদ গোষ্ঠীক, বস্ত্ৰভঁৰাল, দ্য ক্লথ বেংকৰ ফালৰ পৰা মোৰ আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ আজিৰ এই মঞ্চখন দিয়াৰ কাৰণে, আমাক ৰাইজৰ আগত চিনাকি কৰি দিয়াৰ কাৰণে। চাওক, নগাঁৱত মধ্য অসমত এই বানে সাংঘাতিকভাৱে বিধ্বস্ত কৰিছে। অসমত মুঠ প্ৰায় 8,39,000 লোক এই বানত বিধ্বস্ত হৈছে, তাৰ ভিতৰত 3,39,000 লোকেই কিন্তু মধ্য অসমৰ পৰা বা নগাঁৱৰ পৰা। মানে এই বানত বিধ্বস্ত হোৱাৰ প্ৰায় 40% মানুহ অকল নগাঁও অঞ্চলৰ, নগাঁও আৰু দাঁতিকাষৰীয়া অঞ্চলৰ। গতিকে ব্যাপক ক্ষতিগ্ৰস্ততাৰ সন্মুখীন হৈছে। আৰু আমি সতকাই ভাবোঁ যে এতিয়া বৰষুণ বৃষ্টিপাতটো যথেষ্ট বেছি হোৱাৰ কাৰণে আচলতে এইবাৰ মানে আগতীয়াকৈ বানৰ সন্মুখীন হ'ল মানুহ। অকল সেইটোৱে নহয়, বৃষ্টিপাতেই নহয় কিন্তু, তাৰ লগতে মুখ্যতঃ জড়িত আছে এই কৃত্ৰিমভাৱে যিবিলাক বান্ধ বনোৱা হ'ল, এই বান্ধবিলাক বনোৱাৰ আগত আৰু বিজ্ঞানসন্মতভাৱে নকৰি পেলাই, এই বিজ্ঞান মনস্কতাৰে নকৰি পেলাই সাধাৰণভাৱে যিবিলাক আচলতে জোখমাক নোহোৱাকৈ কৰা যিবিলাক মাথাউৰি, এই মাথাউৰিবিলাকে কিন্তু আচলতে এনেকুৱা ধৰণৰ বানপানী হোৱা বেছিকৈ হোৱা ক্ষতিৰ মুখ্যতঃ কাৰণ। আপুনি যদি নগাঁৱত চাই, তেতিয়াহ'লে নগাঁৱত আমাৰ বিশেষকৈ 1985 চনত প্রথম খান্দাং বান্ধটো হৈছিলে, যিটো কপিলিৰ ওপৰত। খান্দাং বান্ধটো হোৱাৰ আগলৈকে কিন্তু আমাৰ নগাঁৱত, বিশেষকৈ মই যিটো অঞ্চলত বিলং কৰোঁ, সেই কাৰণবোৰলৈ আহিম বা কাৰণবোৰ বিভিন্ন সময়ত আমি বিজ্ঞানীসকলৰ লগত কথা পাতিছো। নগাঁৱত বানৰ এটা অন্যতম কাৰণ সেই মথাউৰি, আৰু ইটো কাৰণ হৈছে সেই ওচৰ দাঁতিকাষৰীয়া বান্ধ আৰু এটা হ'ল আপোনাৰ যিটো মই এই কাৰণে এইকেইটা সাঙুৰিছো, কাৰণ এই কাৰণ দুটাই মানুহে উপৰুৱাকে চালে ভাবিব যে এইটো অকল আচলতে প্ৰবল বৃষ্টিপাতৰ কাৰণে হৈছে, অস্বাভাৱিক বৃষ্টিপাতৰ কাৰণে, কিন্তু সেইটোৱে মুখ্য কাৰণ নহয়। এই বান্ধ আৰু যিটো বিজ্ঞানসন্মতভাৱে নবনোৱা যিটো মানে মাথাউৰি, তাৰ সেইটো এটা মুখ্য কাৰণ। গতিকে যথেষ্ট ক্ষতিগ্ৰস্ততাৰ সন্মুখীন হৈছে, মানুহে ঘৰ বাৰী হেৰুৱাইছে ইতিমধ্যে, আৰু এইবাৰ বানপানীটোৰ স্বভাৱটো সম্পূৰ্ণ বেলেগ কিন্তু, কাৰণ এইবাৰ মানুহ বানপানীয়ে সম্পূৰ্ণ গোটেই ঘৰ বাৰী ভাঙি এফালৰ পৰা নিচিহ্ন কৰি পেলাইছে। আমি যিমানবোৰ ঠাইত গৈছোঁ তাতে মানে প্ৰথম সমস্যা দেখিছোঁ সেইটো হ'ল খোৱা পানীৰ সমস্যা। মানুহৰ খোৱা পানী একেবাৰে নাই, কাৰণ যিবিলাক মানুহে স্কুল ঘৰত আছে, কোনোবাই গৈ পেলাই নামঘৰত আছে, নামঘৰত কিবা কাৰণত ক'ৰবাত দুটা এটা কল যদি তল যোৱা নাই, সেইখিনিত মানুহে দমকল মাৰি পেলাই তাৰ কল খাব গৈছে। কিন্তু প্ৰায়বিলাক মানুহে কি হৈছে, ঘৰত যদি আপোনাৰ একাঠো পানী হৈছে তথাপি বিচনাৰ তলত আপোনাৰ 4-5টা ইটা দি পেলাই যেনে তেনে মানে ঘৰখনত থাকোঁ, এনেকুৱা এটা মনোভাৱেৰে তেওঁলোকে ঘৰখন এৰি অহা নাই। এই মানুহখিনি সাংঘাতিকভাৱে মানে ভিতৰতে বন্দী হৈ, জলবন্দী বুলি যিটো কয় সেই জলবন্দী, আমি নিজেও জলবন্দী আছিলোঁ কিন্তু আমাৰ ঘৰৰ চাৰিওফালে ঘৰটোৰ ভেটিটো যথেষ্ট ওখ কাৰণে আমাৰ ঘৰৰ ভিতৰত পানী সোমান আছিলে। কিন্তু মই যিখন গাঁৱৰ পৰা আহিছোঁ সেই গাঁওখনৰ প্ৰায়বিলাক মানুহৰে কিন্তু ঘৰৰ ভিতৰত পানী। এতিয়া কথা হ'ল এই যে মানে মানুহখিনি আছে তেওঁলোকে প্ৰথম সমস্যা খোৱা পানী, আৰু দ্বিতীয় সাপ বেং ইত্যাদি। ৰাতিপুৱা শোৱাৰ পৰা উঠি পেলাই যেতিয়া দেখোঁ বাৰাণ্ডাখনত দুৱাৰখন মুকলি কৰি পেলাই বাহিৰত দেখিলে দেখোঁ সাপ 3ডাল মানে কিলকিলাই থাকে। এইবিলাক যেতিয়ালৈকে মানুহে নেদেখে, যেতিয়ালৈকে সেই অঞ্চল আপুনি গতিকে আমি মুখ্যতঃ প্ৰথম কৰিছিলোঁ কি, খোৱা পানীৰ সমস্যাটো দূৰ কৰিবৰ কাৰণে আমি প্ৰত্যেক দিনাখনেই 2-3 গাড়ী আমি পানী নিছিলোঁ, আৰু আমি পানীবিলাক নিছিলোঁ ড্ৰামত। আমি দেখিছোঁ বিভিন্ন সময়ত বিভিন্ন মানুহে মানুহক সহায় কৰিব সকলোৰে মন থাকে, কিন্তু অকল আমি যে কৰিছোঁ তেনেকুৱা ৰাস্তা ঘাটসমূহ ক'ৰবাত যদি ৰাস্তা নাই তাত আমি মটৰচাইকেলে 2জন মানুহ উঠি পেলাই তাত ড্ৰামবিলাক নিছোঁ, নি পেলাই মানুহৰ ঘৰত আমি বাকী থৈ আহিছোঁ। ধৰক কাৰোবাৰ ঘৰত টিং আছে, বাল্টি বাকী থৈ আহিছোঁ ওপৰত উঠাই পেলাই, কাৰোবাৰ ঘৰত কেৰাহীতে বাকী থৈ আহিছোঁ। প্ৰত্যেক দিনাখনেই তেনেকৈ গৈ পেলাই আমি সেই বানাক্ৰান্ত অঞ্চলবিলাকত পানী দিছিলোঁ, লগতে ফেনাইল আৰু ব্লিচিং পাউডাৰ। এই ফেনাইল আৰু ব্লিচিং পাউডাৰটো খুবেই প্ৰয়োজন আছিলে সেইখিনিত, বিশেষকৈ ফেনাইলটো যাতে সাপ খুব নাহে, থকা ৰুমটোত যাতে সাপে প্ৰৱেশ নকৰে, কাৰণ সৰু ল'ৰা ছোৱালী সৈতে আবদ্ধ হৈ পেলাই এটা ৰুমতে এটা কোঠাতে ভাতো বনাইছে তেওঁলোকে খাইছে। এটা কথা, সকলো মানুহ আশ্ৰয় শিবলৈ আহিব নিবিচাৰে নেকি?
আশ্রয় শিবিরলে আহিবলে সুবিধা থাকলেও কিছুমান মানুষ আছে ঘরখন এৰি পেলাই না যায় আর তার কিছুমান মানুষ আছে আশ্রয় শিবিরত আহি যায় তো গোটেইখিনি যিখিনি মানুষ নাহে সেইখিনি মানুষও জলবন্দী হয়ে পেলায় থাকে সম্পূর্ণরূপে গোটেই সেইখিনি মানুষ আপনি চাও প্রথম কথা হল দমকল তেওঁলোকৰ ডুব যায় দ্বিতীয় হল এই খোৱা পানীৰ যিটো আপোনাৰ ড্ৰামত আজিকালি যাৰ যিটো ব্যৱস্থা হৈছে এই ৱাটাৰ ট্ৰিটমেণ্ট প্লেণ্টবিলাকৰ পৰা নিনি যিটো তেওঁলোকে বিক্ৰী কৰে সেই গাড়ীবিলাকো এই বানপানীৰ সময়ত যাবলৈ নিদিয়ে কিছুমানে ৰাস্তা ভাঙিব কিবা কৰিব তেনেকুৱা গতিকে আমি কি হল আমি যিহেতু স্বেচ্ছাসেৱী এটা সংগঠন হিচাপে আমি যেতিয়া যাওঁ তেতিয়া মানুহক যেতিয়া বুজাওঁ যে আমি এইখিনি বস্তু দিবই লাগিব নহ'লে আপোনাৰ ওচৰৰে আন দহ ঘৰ মানুহে খোৱা পানী নাপাব তেতিয়া আমাক তেওঁলোকে এলাউ কৰে আমি যথেষ্ট যোগাযোগ কৰিছিলোঁ সেইখিনি প্ৰশাসনৰে আৰু আমি দেখিছিলোঁ যে প্ৰশাসনৰ মানুহেও কিন্তু যত্ন কৰিছে তথাপিও তেওঁলোকে পৰ্যাপ্ত পৰিমাণৰ কিন্তু হেলোজেন টেবলেট যিটো অতি প্ৰয়োজন ক'ৰবাত যদি কিবা এটা কল এটা যদি সামান্য ওলাই আছে সেইটো মাৰিলে আপুনি দেখিব ঘোলা পানী ওলায় সেই পানীবিলাক বিশুদ্ধিকৰণৰ কাৰণে হেলোজেন টেবলেট ক্লৰিন টেবলেটৰ খুব প্ৰয়োজন সেই টেবলেট কিন্তু মই দেখিলোঁ এবাৰ প্ৰশাসনে কিন্তু পৰ্যাপ্ত পৰিমাণৰ কিন্তু সেইটো যোগান ধৰিব পৰা নাই আৰু আমি বাৰম্বাৰ কোৱাৰ পাছতো তেওঁলোক ব্যৰ্থ হয় আৰু সেই পানী খোৱাৰ পিছত বিভিন্ন ৰোগত তেওঁলোক আক্ৰান্ত হ'ব প্ৰাঞ্জল আপোনাৰ ওচৰলৈ যাব বিচাৰিম ইতিমধ্যে আমি গম পাইছোঁ প্ৰাথমিক প্ৰথমতে হৈছে তেওঁলোকক প্ৰদান কৰিবলগীয়া ৰেস্কিউৰ পিছতে পানী পানীৰ সৈতে লাগিব খাদ্য বস্ত্ৰ ইত্যাদি ইত্যাদি কণ কণ শিশুসকল আছে তেওঁলোককো লাগিব বিভিন্ন ধৰণৰ ঔষধ লেক্টেটিং মাদাৰ আছে তেওঁলোককো প্ৰয়োজন হ'ব বিভিন্ন ঔষধ আৰু পৃথক খানাৰ গতিকে সেই খাদ্যৰ ক্ষেত্ৰত কি পদক্ষেপ গ্ৰহণ কৰিছিল আপোনালোকে আমি তেনেকৈ খাদ্য সম্বন্ধে বিশেষ একো কাম কৰা নাই আমি প্ৰধানতঃ বস্ত্ৰভঁৰাল হিচাপে আমাৰ বস্ত্ৰ এটা বস্ত্ৰ হয় আমাৰ এটা বস্ত্ৰ বেংক আছে তো আমাক বিভিন্ন নগাঁও ডিষ্ট্ৰিক্টৰ নগাঁও জিলাৰ বিভিন্ন আমাৰ আমি আগতীয়াকৈ মানে বহুত দিন ধৰি পেলাই আমি ইয়াত কাম কৰি আছোঁ গতিকে আমাৰ ওচৰত এটা মানে ক্লথ বেংক এনিটাইম মানে আমাৰ ষ্টক থাকে কাপোৰৰ এইটো ৰাইজৰ পৰাই লয় আপোনাৰ ৰাইজৰ পৰা আমি ডনেট কৰে আমাক ডনেট কৰে গতিকে আমাৰ ওচৰত থাকে গতিকে আমাৰ যিটো মানে আমাৰ এটা কাৰ্যালয় আছে অস্থায়ী কাৰ্যালয় তো পথিক চাহ চাং বুলি তাৰ পৰা আমি বহুতখিনি ডিষ্ট্ৰিবিউট কৰিয়ে থাকোঁ আমাৰ মানুহ থাকে তাতে তো তাৰ পৰা আমি ডিষ্ট্ৰিবিউট কৰি থাকোঁ আৰু কিছুমান জেগাত এতিয়া বানপানী বিশেষকৈ বানপানী বুলি আমি বেলেগকৈ ডিষ্ট্ৰিবিউচন কৰা নাই আগৰ পৰা আমি ডিষ্ট্ৰিবিউচন কৰি আছোঁ বানপানী বুলি আমি বস্ত্ৰৰ ডিষ্ট্ৰিবিউচন কৰা নাই হয়তো আমি নেক্সট আমি কৰিব পাৰোঁ এইকেইদিনত আমি কৰা নাই তাৰ আগত কৰিছিলোঁ তো ইয়াত এতিয়া আমি বস্ত্ৰ ডিষ্ট্ৰিবিউচন কৰা নাই আমি মেইনলি আমি ঔষধ পাতিৰ যোগান ধৰিছোঁ ধৰক ফেনাইলটো মেইনলি আছিলে যিটো ফেনাইলটো অতি প্ৰয়োজন অলৰেডি বিৰিঞ্চিয়ে কৈছে সেই বিষয়ে তো চিকিৎসা শিবিৰ আমি পাতিছোঁ তো চিকিৎসা শিবিৰত আমাৰ নিজৰ আমাৰ লগত কেইকেইজনমান ডক্টৰ আগৰ পৰা জড়িত হৈ থাকে আমি চিকিৎসা শিবিৰ বহুত দিন আগৰ পৰাই পাতি আছোঁ গতিকে আমি সেই চিকিৎসা শিবিৰ আমি বিভিন্ন বানপীড়িত অঞ্চলত চিকিৎসাটো খুবেই প্ৰয়োজন হয় খুবেই প্ৰয়োজন হয় মই ধনজীৱ ৰাভা আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপুনি গোৱালপাৰাৰ পৰা আহিছে গোৱালপাৰাটো বান পৰিস্থিতি দেখা পোৱা গ'ল যথেষ্ট দেখা পোৱা গ'ল আপুনি আপোনাৰ সৈতে মই কথা পাতি থাকোঁতে আপুনি কৈছিলে যে ঘৰ ডুবি গৈছে তাৰ বান পৰিস্থিতি কেনেকুৱা আছিলে আপোনালোকে কেনেকৈ সহায়ৰ হাত আগবঢ়াইছিলে আচলতে প্ৰথমতে মই News18 অসমৰ সমূহ বিষয়বীয়া কৰ্মচাৰীলৈ মই কেতেগৰীকে জ্ঞাপন কৰিছোঁ যে আপোনালোকে এনেকুৱা এটা মঞ্চত আমাৰ গোৱালপাৰা জিলাখনক আনি পেলাই আমাৰ দুখৰ যিখিনি কথা আপোনালোক উপস্থাপন কৰাৰ কাৰণে সুযোগ এটা দিলে তো মোৰ প্ৰথম কথাটো হৈছে গোৱালপাৰা চহৰত আগে পিছে বানপানীটো খুব কম হয় যদিও হয় মানে ইমানখিনি হোৱা নাছিলে প্ৰস্তুত নাছিলে এইকাৰণে প্ৰস্তুত নাছিলে কাৰণ ইবাৰ যিটো ধৰণে বানপানী হৈছিলে মানুহৰ ঘৰৰ টিংলৈকে ডুবি যোৱাটো বহুত দুৰ্ভাগ্যৰ কথা এইটো আমি কোনোদিনে সপোনতো ভাবিব পৰা নাছিলোঁ যে গোৱালপাৰা চহৰতো এনেকুৱা বানপানী হ'ব পাৰে গোৱালপাৰাত বানপানী হ'লেও দাঁতিকাষৰীয়া ওচৰতে থকা বলবলা জেগাটোত হয় তাতে প্ৰায়ে বানপানী হৈ থাকে পাঁচ বছৰ দুবছৰ মূৰে ডাঙৰকৈ বানপানী হয় কিন্তু সেইটো হৈছে মেঘালয়ৰ পৰা পানী বা ডাৱৰ ব্লাষ্ট হোৱাৰ ফলত হয় কিন্তু এইবাৰ গোৱালপাৰা চহৰত যিটো বানপানী হ'লে তাৰ ফলত আমি যিটো আচম্বিত হৈছোঁ অদ্ভুত প্ৰকৃতিৰ বানপানী হ'লে তো এই ক্ষেত্ৰত আমি প্ৰথমতে ব্যৱস্থা কৰিছিলোঁ যেতিয়া আমি খবৰখিনি পালোঁ যে মানুহখিনিৰ ঘৰ ৰাতিৰ ভিতৰত দুঘণ্টা তিনি ঘণ্টাৰ ভিতৰত মানুহখিনি ঘৰ ডুবাই পেলালে পানীত ইমান মাৰাত্মক পানী সোমালে যে তাতে আমি মানুহখিনিক লাইন কাটিবৰ পৰ্যন্ত সুযোগ পোৱা নাছিলোঁ প্ৰথমতে কাৰণ সেইখিনি সময়ত প্ৰথমতে পানীটো ডুবাৰ ফলত প্ৰথমতে আমাক প্ৰথম প্ৰয়োজন হয় মানুহটো জীৱনটো বচোৱা তো তাৰ কাৰণে প্ৰয়োজন আমি লাইনটো প্ৰথমে কৰ্তনৰ ব্যৱস্থা কৰি তাৰ লগে লগে প্ৰশাসনৰ জৰিয়তে আমি SDRFৰ পাৰ্টি মাতি পেলাই তেওঁলোকৰ ৰেস্কিউ ব্যৱস্থা কৰিলোঁ তো ৰেস্কিউ কৰাৰ সময়ত আমি কেইবাটাও লক্ষ্য কৰিছোঁ বহুত মানুহে ঘৰৰ পৰা বস্তু সামগ্ৰী ওলাবৰ কাৰণে সময় পোৱা নাছিলে তেওঁলোকে কিতাপ পত্ৰৰ পৰা বস্তুটো বাদেই দিয়ক নিজৰ যে পিন্ধি থকা কাপোৰটো যে কোনোমতে সাঙুৰি লৈ সেই সুযোগো তেওঁলোকে পোৱা নাছিলে তাৰোপৰি বানপানীৰ পৰা মানুহখিনি অহাৰ পিছত খাদ্যৰ অভাৱ এটা থাকেই কাৰণ তেতিয়া আপোনাৰ প্ৰশাসনৰ ফালৰ পৰা কৰিব কোনো যথেষ্ট নাথাকে কাৰণ এটা জেগাত নাথাকে যিমানখিনি প্ৰশাসনিক বিষয়াৰ ষ্টাফ থাকে বা কৰ্মচাৰী থাকে ইমানখিনি এলেকাত মানুহ কেনেকৈ চম্পানিব যথেষ্ট ৰিলিজো নাহে গতিকে যথেষ্ট প্ৰয়োজন থাকে আমাৰ সমাজৰ সক্ৰিয় মানে মানুহৰ
রাইজ যদি সক্রিয় হয় তাহলে এই ক্ষেত্রে মানুষের সকাশ দিয়ে যথেষ্ট রাইজের অংশ হিসাবে যথেষ্ট কি করার প্রয়োজন বা আপনার কি করেছিল সেই কারণে আমি ভাবি আমার যখন গাঁর লড়াছলি বা যখন আমার তাতে লড়াছলি ডেকা স্বামী আসলে উঠে আহিলে পেলে সকলে যাক যেনেকে পারে মানুষ প্রথমে আনি পেলাই যেখানে জায়গা বানপানী হওয়া নাছিল ওখ ঠাই প্রথমে রেস্কিউ করালে লগতে এস ডি আর এফর টিম আহি পেলে যখন পারে পার্য অনুসারে আমাক রেস্কিউ করার সহায় করে দিয়েছিল তারপর আনি কিনে যখন মানুষের আত্মীয়স্বজনের পানী ঘর যাওয়া নাই সেইখানে মানুষ প্রথমে আত্মীয়স্বজনের ঘর গুছি গেলে কিছুমানক আমি স্কুলত শিফট করালো কিন্তু তার লগে প্রয়োজন কি বহুত এলাকা তারমানে কারোবার বেমারি থাকে তো বেমারি মানুষ উলাই আহতে আমার যথেষ্ট অসুবিধা হয় কারণ বানপানী সময়ত কিছু এনেকা জায়গা পানী সময় যে এস ডি আর এফে বুট লো যাব নয় সি একটা অদ্ভুত প্রকৃতির একটা অসুবিধা কারণ চেপা গুলি এলাকার পর মানুষ উলাই হব যাওতে মানুষ দাঙি এলম লগাটো শিলচরত যে দেখা পাওয়া গেল সে আমার গোয়ালপাড়া বিশেষ মূল ওয়ার্ডটো বেশি হয়েছিল এই তারপরে কিছু এনেকা আছে আপনাদের সাব সাধারণত আমি যেটা বানপানী হয় আমি শিশু বা মানব জাতিটার কথা ভাবো তারে পশু জীব জন্তুর কথা আমি ভাবব নয় কিন্তু আমার এই ক্ষেত্রে মানে নিজের যেহেতু ওয়ার্ড বা নিজের গাঁখনের শহরখন দেখেছিল তাত আমি পশুর ক্ষেত্রতো যথেষ্ট আমি সংযত হয়েছিল আর মানুষ আমি যেখানে পশু গরু ছাগলী বা বিভিন্ন জন্তু সেইখানে আমি রেস্কিউর একটা ব্যবস্থা করেছিল আর আহি পেলাই একটা থাকার ব্যবস্থা করেছিল তো ইয়ার জড়িয়ে আমি খোৱা খাদ্যৰ ব্যৱস্থা আমি প্ৰথম দিনাখনে যিহেতু তাতে ৰন্ধাৰ ব্যৱস্থা নাছিল কাৰণ আমি প্ৰশাসনৰ লগত সহযোগত আমি প্ৰথম দিনাখনৰ পৰা দুদিনলৈকে আমি খিচিৰিৰ ব্যৱস্থা কৰিছিলোঁ কাৰণ সেইখিনি সময়ত ৰন্ধা বঢ়াৰো যথেষ্ট অসুবিধা মানুহটো যাতে এটলিষ্ট বচাই ৰাখিব পাৰোঁ সেইকাৰণে প্ৰথমে খাদ্যৰ ব্যৱস্থা হিচাপে আমি পানীৰ পাব্লিক হেল্থ ডিপাৰ্টমেণ্টৰ পৰা আমি পানীৰ ব্যৱস্থা কৰাইছিলোঁ লগতে খিচিৰিৰ ব্যৱস্থা কৰি পেলাই মানুহখিনিক প্ৰথমতে আমি এটা জেগাত সুকীয়া স্থানত কি কৰাই ৰাখিছিলোঁ তাৰলগে আমাৰ যিখিনি জীৱ জন্তু আছিলে ভেটেনাৰী বিভাগৰ জৰিয়তে আমি কিছু খাদ্যৰ ব্যৱস্থা কৰাই পেলাই জীৱ জন্তুটোকৰ মানে ৰখাৰ ব্যৱস্থা কৰিছিলোঁ হয় জীৱ জন্তু ৰখাৰ ব্যৱস্থা কৰিছিলে এক প্ৰকাৰ আমি এখন বাস্তৱ ছবি গম পালোঁ যিখন ছবি টিভিত গম পোৱা নাযায় বা বাতৰি কাকতত গম পোৱা নাযায় প্ৰিয় দৰ্শক এনেধৰণৰ বিধ্বস্ত হৈ যেতিয়া বিধ্বস্ত বানে সকলো উটুৱাই নিয়ে মানুহৰ জীৱন দুৰ্বিষহ হৈ পৰে মানুহক রেস্কিউ করার কথা আমি ভাবো কিন্তু বহু সময় পশুধন সমূহ উদ্ধার করব পড়া না যায় আর পশুধনের মৃত্যু হয় বহু সময় আর পশুধনের মৃত্যু হওয়া মানে যখন লোকে সেই সমূহ পশু পুহি রাখিছিল বিভিন্ন কারণ সেই সমূহ সেই সকল লোক আর্থনৈতিকভাবে বিধ্বস্ত হয়ে যাওয়া এই এক বাস্তব ছবি প্রিয় দর্শক কিন্তু এই ছবি এইখিনিতে শেষ নহয় এটা বানপানী শুকাইছে পুনৰ চাগৈ কিছুদিনৰ পিছত বানপানী হ'ব আমি বাতৰি সংগ্ৰহ কৰিম কিন্তু বানপানী শুকোৱাৰ সময়ত এই আশ্ৰয় শিবিৰৰ পৰা যি যাত্ৰা এই বৰ্ণাঢ্যসকলৰ নিজৰ সেই সপোনৰ ঘৰখনলৈ ঘৰখন কি ধৰণে তেওঁলোকে আৱিষ্কাৰ কৰে ই এক অন্য এক জীয়া বাস্তৱ ছবি মোৰ হাতত চাগৈ বিৰতিলৈ যোৱাৰ আগতে প্ৰায় তিনি মিনিটমান সময় আছে মই ভাৰ্গৱ আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিম আপুনি গহপুৰলৈ গৈছিল সেই ছবিখন আৰু ভয়ানক কিন্তু সেই ছবিখন ইতিমধ্যে মই কৈছোঁৱেই এই যেতিয়া বোকাই কিছু মই ইতিমধ্যে ক'লো 25,700 ঘৰ নোহোৱাই হৈছে নোহোৱা হৈ গৈছে সেইসমূহ ঘৰ পুনৰ নিৰ্মাণ কৰিব লাগিব চৰকাৰে সাহাৰ্য দিয়াৰ কথা কৈছে সাহাৰ্য ইতিমধ্যে দিবলৈ আৰম্ভ হোৱা নাই কিন্তু চৰকাৰে দাবী কৰা মতে 3,800 টকাকৈ চৰকাৰে ইতিমধ্যে বানপীড়িতসকলক প্ৰদান কৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলক 1,000 টকা প্ৰদান কৰিছে আমি যদি ঘৰখনৰ কথাই ভাবোঁ তাৰপিছৰ ছিটুৱেশ্যনটো কেনেদৰে মোকাবিলা কৰাৰ পোষকতা আপুনি কৰে তাৰপিছৰ পৰিস্থিতিটো কাৰণ যেতিয়া বোকাই পোট খাই বোকাৰে ঘৰখন পোট খাই যায় বোকাখিনি শুকোৱাৰ পিছতে ধূলিৰ সৃষ্টি হয় বহুত বেমাৰৰ সৃষ্টি হয় হাপ বেঙৰ আমি কথাই ক'লোঁ তো তাৰপিছৰ পৰিস্থিতিটো কেনেদৰে মোকাবিলা কৰাৰ আপুনি পোষকতা কৰে আসল কথাটো হল গহপুরখনের কথা যদি কবলে যাও গহপুরের যখন ছত্রং নদী সেই নদীখন যেহেতু টাউনের একদম মাজমজিয়াদি গৈছে আর সেই নৈখনের সমস্যাটো বাৰু পুরনি বহু সমস্যা আর প্রত্যেক বছর সরকারে পৃষ্ঠপোষকতা সেই নৈখনের সেই মথাইবিলাক বান্ধৰ ব্যবস্থা কৰি আছে কিন্তু আসলে একটা স্থায়ী সমাধান গহপুরের কারণে খুব প্রয়োজন আর গহপুরের যেহেতু প্রথম বানত মানে এনেকা বেয়াকৈ বিধ্বস্ত হৈ গৈছে আর এতিয়ালৈকে গহপুরত ইতিমধ্যে 5 বার আসলে বানপানী হয়েছে এই একটা সিজনতে 5 বার হয়েছে আর ভাদ মাহটো গোটেটো বাকি আছে গতিকে আটাইতকৈ ডাঙর কথাটো হল মানুষের যেহেতু জীবন জীবিকা বলবলে গহপুর সেই ঠাইডোখর জীবনত প্রথমবারের কারণে বানপানী পাইছে আর সম্পূর্ণরূপে বিধ্বস্ত হয়ে গেছে আর সরকারে যে 3,800 টকা বা কিবা এটা ঘোষণা করেছে সেই পয়সাটা আসলে সেই মানুষখিন ক্ষতিপূরণ হব বলেও মানে নাভাবো কিন্তু মানে এটা কারণে আহ্বান জানাম যান সামাজিক অনুষ্ঠান আছে যদি সম্ভব হয় আর সরকারেও সহযোগিতা করে সেই মানুষখিন স্থায়ী একটা সমাধান ব্যবস্থা করব লাগবে কারণ সেই মানুষখিন খেতে করে খাব নয় কারণ গোটেই পথারবিল একটা একটা খুঁটিলে পরিণত হল গতিকে তেওঁলোকৰ জীৱনত ভৱিষ্যতে নতুনকে কিবা এটা খেতি বাতি কৰি খাব পাৰিব আৰু আটাইতকৈ ডাঙৰ কথাটো মই মোৰ দৃষ্টিত মই গহপুৰখনৰ সেইখিনি দেখিলোঁ যে কোনো এটা ইণ্ডাষ্ট্ৰিয়েল এৰিয়া নহয় মানুহে হাজিৰা কৰি খাবৰ কাৰণেও তেওঁলোকৰ কোনো পথ নাই গতিকে হাজিৰা লগাব কোনে যিহেতু গোটেই মানুহখিনিয়ে বিধ্বস্ত হৈ গৈছে বিভিন্নবিলাক অঞ্চলৰ গতিকে কোনে কাক হাজিৰা দিব কোনে কাক সহায় কৰিব সেইটো কাৰণে সেই মানুহখিনিক এটা স্থায়ী সমাধান দিব লাগিব আৰু চৰকাৰে চৰকাৰী পৃষ্ঠপোষকতাত হওক বা বিভিন্ন দল সংগঠনে এতিয়া আচলতে দল সংগঠনবিলাকৰ কাম কৰাৰ সময়টো আচলতে এতিয়া
এই বানপানী হৈ থকা সময়টোত হয়তো কোনোবাই এসাঁজ ভাতৰ কাৰণে নোখোৱাকৈ নমৰে, কিন্তু ডাঙৰ কথাটো হ'ল এতিয়া যিটো অৱস্থা হৈছে যে ঘৰখন যেতিয়া বিচাৰি গৈ পিনি মানুহে অকল পলসৰ তলত কিছুমানৰ টিংকেইখনমান পাইছে, কাৰোবাৰ বিচনা নাই, কাৰোবাৰ টেবুল চকী নাই, কাৰোবাৰ গেছ ডুবি গৈছে, ঘৰখনৰ আপোনাৰ দৰ্জা নাই, খিৰিকী নাই, বানৰ প্ৰবল হেঁচাত বেৰবিলাক ভাঙি লৈ গুচি গৈছে আৰু নিজৰ ঘৰখনৰ ক'ৰবাত ক'ৰবাত ছিন্ন বিচ্ছিন্ন এটা ৰূপ ঘৰখন বিচাৰি নাই পোৱা, সেই মানুহবিলাকে আচলতে জীয়াইটো থাকিব লাগিব। মানুহ হিচাপে যিহেতু পৃথিৱীত জীয়াই থকাৰ তেওঁলোকৰ অধিকাৰ আছে, গতিকে জীয়াই ৰাখিব লাগিব, আমি সকলোৱে মিলি ৰাখিব লাগিব। সেই মানুহবিলাকক আচলতে পুনৰ সংস্থাপনৰ কাৰণে এটা ভাল সুব্যৱস্থা আচলতে কৰিব, পুনৰ সংস্থাপনৰ কাৰণে সুব্যৱস্থা কৰিব লাগে, কাৰণ তেওঁলোকো জীয়াই থাকিব, তেওঁলোকৰ এখন সপোনৰ ঘৰ, তেওঁলোকো ভালেকৈ জীয়াই আছিল, খেতি বাতি কৰি জীয়াই আছিল তেওঁলোকৰ বানৰ পূৰ্বে, আৰু তেওঁলোক জীয়াই থাকিব লাগিব, তেওঁলোকক জীয়াই ৰাখিব লাগিব, আৰু তেওঁলোকৰ শিশুসকলো স্কুল গৈছিল, পুনৰ শিশুসকলক স্কুললৈ পঠিয়াব লাগিব, যি কিতাপ পত্ৰ নষ্ট হৈছিল সেই কিতাপ পত্ৰ হাতত আগৰ তুলি দিব লাগিব। এই প্ৰচেষ্টাৰে প্ৰিয় দৰ্শক, আমি এই যি বিশেষ অনুষ্ঠান আৰম্ভ কৰিছোঁ, এই আমাৰ লক্ষ্য ফাইট দ্য ফ্লাড ষ্টেণ্ড উইথ অসমৰ। মই পুনৰ কৈছোঁ, মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডলৈ সকলোৱে পাৰ্যমানে দান কৰক, আপোনাৰ এই দানে যিমান পাৰে সেই দানে সেইসকল লোকৰ মুখত হাঁহি বিৰিঙাব। এই মুহূৰ্ত লম এটা মই বাণিজ্যিক বিৰতি। Fight the flood, stand with Assam. Associate partner, Indian Oil Corporation Limited. বাৰ তেৰ মিনিট সময় আছে, আমি কথা পাতিম বানৰ পিছৰ পৰিস্থিতিৰ, বানৰ সময়ৰ যি দুৰ্বিষহ জীৱন সেই জীৱনৰ বিষয়ে আলোকপাত কৰিবলৈ আমি চেষ্টা কৰিলোঁ, যদিও আমি অনুভৱ কৰিব নোৱাৰোঁ, গুৱাহাটীত বহি ষ্টুডিঅ'ত বহি অনুভৱ কৰিব নোৱাৰোঁ, কিন্তু প্ৰিয় দৰ্শক, সেই ছবিখন যি দেখিছে, আমাৰ বহু সাংবাদিকে বাতৰি সংগ্ৰহ কৰি সেই ছবিখন দেখিছে, বা আমাৰ সৈতে যিসকল যিকেইজন লোক আমাৰ আজি সংযুক্ত হৈ আছে, বীৰিণচি, প্ৰাঞ্জল, পৃথিৱীভূষণ ডেকা, ভাৰ্গৱ বৰুৱা, ধনজীৱ ৰাভা, এওঁলোকে প্ৰকৃতাৰ্থত সেই ছবিখন দেখিছে আৰু সেইসকল লোকক সহায় কৰিবলৈ সৰ্বতোপ্ৰকাৰে সহায় কৰিবলৈ তেওঁলোক আগবাঢ়ি গৈছে। এতিয়া আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম বানৰ পিছৰ যিখন ছবিৰ বিষয়ে ইতিমধ্যে বৰ্ণনা দিলোঁ, পুনৰ বৰ্ণনা নিদিওঁ, যি কি এক দুৰ্বিষহ হৈ পৰে, সপোনৰ ঘৰখন নষ্ট হৈ যায়। মই পৃথিৱীভূষণ ডেকা আপোনাৰ ওচৰলৈ যাব বিচাৰিম, আপুনি নলবাৰীৰ পৰা আহিছে, ধন্যবাদ জনাইছোঁ পুনৰ। কি এক পৰিস্থিতি বানৰ পিছত সৃষ্টি হয়, সেই পৰিস্থিতি মোকাবিলা কৰাৰ যি প্ৰশ্ন মই সুধিলোঁ ভাৰ্গৱ বৰুৱাক, সেই প্ৰশ্ন আপোনাকো সুধিব বিচাৰোঁ, মোকাবিলা কৰাৰ কি কেনেধৰণে মোকাবিলা কৰিব লাগে বুলি আপুনি ভাবে, যাতে সেই শিশুসকল পুনৰ স্কুললৈ যাওক, সেই ঘৰখন পুনৰ ঘূৰি আহক, বা তাৰ কি সমাধান কি হ'ব পাৰে? আচলতে বানপানীৰ পিছত এটা ভয়ানক পৰিস্থিতিৰ সৃষ্টি হয়। ইতিমধ্যে আমি গম পাওঁ, তেখেতে উল্লেখ কৰিছিলে যে ঘৰ দুৱাৰ বিধ্বস্ত হৈ যায়, তেওঁলোকৰ এইকেইদিনত তেওঁলোকে যি উপাৰ্জনৰ তেওঁলোকৰ যি পথ বন্ধ হৈ যায়, আৰু এই সময়ছোৱাৰ যি তেওঁলোকৰ অৰ্থনৈতিক প্ৰয়োজনীয়তা, এই পূৰাবলৈ তেওঁলোকে আনৰ পৰা ঋণ লয় আৰু সেই ঋণ মানে পৰিশোধ কৰোঁতে বছৰটোৰ বাকী সময়ছোৱা, এইবোৰ হৈছে প্ৰকৃত সমস্যা। হয়, গতিকে এই সময়ত মানুহখিনিক কেছৰ বহুত প্ৰয়োজন হয়, নগদ ধনৰ বহুত প্ৰয়োজন হয়, সেইটো সাধাৰণতে বহুত ক্ষেত্ৰত দেখা যায়, ওলাই কৰা যায় বা তেওঁলোকক কোনেও সহায় কৰিবলৈ আগবাঢ়ি নাহে। তাৰ পিছতে যি ৩৮০০ টকাটো সাফিচিয়েণ্ট নে? এইটো একেবাৰে সাফিচিয়েণ্ট নহয়, কাৰণ তেওঁলোকৰ যিখিনি তেওঁলোকৰ ধ্বংস হ'ল, এই ধ্বংসটোৰ 10% পূৰাব নোৱাৰে 3,800 টকাই, গতিকে যথেষ্ট তেনেকুৱা 40,000 টকা দিব লাগিব। হয়, 40-50,000 টকা। হয়, তো সেইখিনিৰ প্ৰয়োজনীয়তা আছে, আৰু তাৰোপৰিও খোৱা পানীৰ যিটো সমস্যা আমি আগতে কৈছিলোঁ, ইতিমধ্যেই ৱাটাৰ কণ্টামিনেশ্যনটো হৈ যায়, তেওঁলোকৰ বিভিন্ন ৰোগ আৰম্ভ হয়, ডায়েৰিয়া বা চৰ্মৰোগ এনেকুৱা ধৰণৰ আৰম্ভ হয়, সেই ক্ষেত্ৰত কৰাৰ মানে সেৱা আগবঢ়োৱাৰ বহুত প্ৰয়োজনীয়তা আছে, আৰু তেওঁলোকৰ ধানৰ বীজ বা তেনেকুৱা বীজ একেবাৰে নোহোৱা হৈ যায় বান বিধ্বস্ত অঞ্চলত, খোৱা তেওঁলোকৰ বাচন বৰ্তন, কিতাপ পত্ৰ সকলো ধ্বংস হৈ যায়, গতিকে এইটো ৰিহেবিলিটেশ্যন ফেজ, সেই ৰিহেবিলিটেশ্যন বা পুনৰ সংস্থাপনৰ কাৰণে বিশেষ ধৰণৰ অঞ্চলভিত্তিক যি প্ৰয়োজনীয়তা আছে, এই প্ৰয়োজনীয়তা পূৰণ কৰাৰ কাৰণে কাম কৰাৰ প্ৰয়োজন মানে প্ৰয়োজন আছে, কিন্তু সচৰাচৰ বহু সময়ত দেখা যায় আপুনি তেওঁলোকক ৰিহেবিলিটেট কৰিলে সেই একেই স্থানতে পুনৰ বানপানী আহিল, গতিকে গোটেই প্ৰক্ৰিয়াটোক আমি বহু সময়ত বিজ্ঞানীৰ সৈতে কথা পাতিলোঁ, বহু সময়ত চৰকাৰী পক্ষৰ সৈতে কথা পাতিছোঁ, প্ৰশাসনিক বিষয়াৰ সৈতে কথা পাতিছোঁ, কিন্তু আজি কথা পাতিছোঁ প্ৰকৃত যিসকল লোক বানপীড়িতসকলৰ ওচৰলৈ গৈছিল, তেওঁলোকক সহায় কৰিছে। মই পুনৰ আপোনাৰ ওচৰলৈ যাম, আপুনি বৰ ধুনীয়াকৈ কৈছে কি কি প্ৰয়োজন, বহু বেমাৰ আজাৰ হ'ল, শিশুসকলো বহুত বেয়াকৈ প্ৰভাৱিত হয় সেই সময়ত, শিশুসকল বা যিসকল মাতৃসকল বা লেক্টেটিং মাদাৰসকলো বৰ বেয়াকৈ প্ৰভাৱিত হয়, তেওঁলোকৰ মানসিক হেৰিটো এটা বহুত ডাঙৰ চাপ পৰে, স্কুললৈ ভয়ানক এটা পৰিস্থিতি দেখে নহয়, এই পৰিস্থিতিত তেওঁলোকৰ মানসিক চাপ এটা পেলায়, যিটো দীৰ্ঘকালীন সময়ৰ বাবে তেওঁলোকক
থাকি উদাহরণস্বরূপে একটা শিশুর ধর খুব মরমর একটা পুতলা সেই পুতলাটো বিচারি যাব পারে একটা সরু পুতলা হব পারে এশ টকিয়া বা পঞ্চাশ টকিয়া কিন্তু সেই ঘরখন গিয়ে পুতলাটো না পাই পেলায় যে মানসিক একটা হেঁচাত শিশুজন পার হয় সেই তারপর পরিত্রাণ পাওয়া দরকার হয় মানে বুঝি পাইছো মানে পুনের আপনার ওসলে আহিম মানে বিনিন্সি আপনার ওসলে যাব বিচার প্রশ্ন একটা এই খণ্ডত আমি সেই কথা উত্থাপন করব বিচার বানর পিছত কি বানৰ পাছত বিভীষিকা বানৰ পাছত যিটো বিভীষিকা সেইটো ভয়াবহ বিভীষিকা আপুনি সেই বানগ্ৰস্ত অঞ্চলবিলাকত যদি ঘূৰে তেতিয়াহ'লে বানপানী ওলাই যোৱাৰ পাছত যিটো বিভীষিকাৰ সৃষ্টি হয় বিভীষিকাময় পৰিৱেশ তাৰ ভিতৰত আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে বানপানীয়ে গৰকা পথাৰবিলাকত বিশেষকৈ কৃষিজীৱী মানুহখিনি চাকৰিজীৱী মানুহখিনিয়ে কিবা নহয় কিবা প্ৰকাৰে ঘৰখন পুনৰ সংস্থাপনৰ দিশে আগবাঢ়িব পাৰে কিন্তু যিখিনি কৃষিজীৱী মানুহ সেই মানুহখিনিৰ কাৰণে আটাইতকৈ ডাঙৰ সমস্যা হৈছে গৰু বাছৰ খোৱাবৰ কাৰণে একো বস্তু নাইকিয়া হৈ যায় গোটেই পথাৰখন পলসে ঢাকি পেলায় তাৰপাছত তাত থকা গোটেই বন যিমানখিনি ঘাঁহ বন আছে গোটেইখিনি সম্পূৰ্ণৰূপে গেলি যায় গতিকে এই মানে গরুক খোৱাবৰ কাৰণে ছাগলীক খোৱাবৰ কাৰণে এই পর্যাপ্ত পৰিমাণৰ ঘাঁহ বন ইত্যাদি একেবাৰে সাংঘাতিকভাৱে অভাৱৰ সৃষ্টি হয় এইখিনি সময়ত চৰকাৰৰ ফালৰ পৰা যদি নিৰবিচ্ছিন্নভাৱে তেওঁলোকক দানা চানা দিয়াৰ যদি এটা ব্যৱস্থা কৰে এইটো খুব ভাল কথা এইটো কিন্তু আজিলৈকে আমি পৰিলক্ষিত কৰা নাই আৰু তাৰ পাছত দ্বিতীয় সমস্যাটো হৈছে ঘৰবোৰ ইতিমধ্যেতো ভাঙি গৈছে ঘৰবিলাক ভাঙাৰ কাৰণে এতিয়া আমি যিটো জানিবলৈ পাইছোঁ যে কাৰোবাৰ পাকঘৰত যদি পানী সোমাইছে তেওঁলোকক 3,800 টকা দিয়া হ'ব 3,800 টকাই ভাগি পৰা ঘৰ এটা আজিৰ তাৰিখত বনাব পাৰি নেকি আমি কওঁ যে এই মানুহখিনিক 3,800 টকা মানে এবাৰ নহয় এককালীন সাহায্য হিচাপে নহয় 3,800 টকা প্ৰত্যেক মাহত দিয়ক যেতিয়ালৈকে সেই পৰিয়ালটো কৃষিজীৱী পৰিয়ালটো আকৌ পুনৰ নতুনকৈ কৃষি কৰি পেলাই সামগ্ৰিকভাৱে তাৰপাছৰ ভয়াৱহ সমস্যাটো হৈছে আপোনাৰ স্বাস্থ্যজনিত সমস্যা স্বাস্থ্যজনিত সমস্যাৰ কথাটো আপুনি ক'ব নাই খোৱা পানী সমস্যা যিটো আছে ইতিমধ্যে কলবিলাক লাহে লাহে ওলাইছে তেওঁলোকে চাফা কৰিছে চৰকাৰীভাৱে মই আজিলৈকে দেখা নাই ক'ৰবাত ব্লিচিং পাউডাৰ ক'ৰবাত ফেনাইল এটা দিছে যিমানখিনি আমাৰ অঞ্চলটো ব্যক্তিগত পৰ্যায়ত আপুনি কিমান কৰিব কিমান লাখ লাখ মানুহৰ আপুনি ফেনাইল বা ব্লিচিং পাউডাৰ যোগান ধৰিব এইটো সম্ভৱ নহয় এতিয়া মই বিশেষকৈ মানে আমাৰ গোটেই অসমত সামগ্ৰিকভাৱে বানপানীৰ পাছত যিটো বিভীষিকাৰ সৃষ্টি হৈছে সেইটো হৈছে জাপানীজ এনকেফেলাইটিছ এইটোৱে প্ৰাদুৰ্ভাৱৰ সৃষ্টি কৰিছে আপুনি অসমত চাওক ইতিমধ্যে প্ৰায় 150 মানুহ এই ৰোগত আক্ৰান্ত হৈছে তাৰ ভিতৰত প্ৰায় 20 মানুহ ইতিমধ্যে মৃত্যুমুখত পৰিছে চৰকাৰী হিচাপত কিন্তু আপুনি মই নগাঁৱৰ যিহেতু গতিকে মই নগাঁৱৰ ডাটাটো ক'ম নগাঁৱত প্ৰায় এতিয়ালৈকে প্ৰায় 45 মানুহ ইতিমধ্যে আক্ৰান্ত হৈছে তাৰ ভিতৰত মানে অকল নগাঁও জিলাত মৃত্যুমুখত পৰিছে আপোনাৰ 10 মানুহ এতিয়ালৈকে চৰকাৰীভাৱে যিটো আপোনাৰ মস্কিউটো ৰিপেলেণ্ট ফগিং সেই ফগিঙৰ ব্যৱস্থাটো কোনো ব্যৱস্থা নাই আমি বাৰম্বাৰ যোগাযোগ কৰাৰ পাছত নগাঁও উপায়ুক্ত মহোদয়ক মই নিজাববীয়াকৈ তেওঁক মানে চিঠি দি পেলাই তেওঁক জনাইছোঁ জনোৱাৰ পাছতো আমি দেখিছোঁ যে ফগিং মেচিন মাত্ৰ নগাঁৱৰ মেলেৰিয়া জিলা মেলেৰিয়া বিভাগৰ হাতত মাত্ৰ 3 ফগিং মেচিন আছে মই তেখেতৰ বিষয়াসকলক সোধাতে কৈছে 5 মেচিন আছে 5 মেচিনে নগাঁৱৰ কিমান ঠাইত গোটেই মধ্য অসমৰ কিমান ঠাইত তেওঁলোকে গৈ পেলাই গাঁওবিলাকত ফগিং কৰিব সেইটো তেওঁলোকে কৰা নাই আঁঠুৱা যদি দিছে তেওঁলোকে কি কৰিছে এখন গাঁৱত এটা চুবুৰীত মানে ঔষধযুক্ত আঁঠুৱা দিছোঁ আঁঠুৱা তেওঁলোকে আঁঠুৱাটো দিয়া নাই তেওঁলোকে কি কৰিছে এই ঔষধত ডুবাই ডুবাই পেলাই দিয়াৰ কাৰণে মাত্ৰ এখন গাঁৱৰ এটা চুবুৰীত দিছে সামাজিক সংগঠন বা ৰাইজ কেনেকৈ সোমাই পৰিব পাৰে ৰাইজ কেনেকৈ সোমাই আপুনি দেখুৱাই দিছে চৰকাৰ কোন কোন অঞ্চলত দিয়া নাই বা আপুনি কৈছে চৰকাৰ যদি দৃষ্টিগোচৰ হয় তেওঁলোকে কিবা পদক্ষেপ গ্ৰহণ কৰিব পাৰে চৰকাৰ আৰু সামাজিক আপোনালোক সেই কথাটোকে মই এতিয়া সামান্য আৰু এষাৰ ক'বলৈ বিচাৰিম ইয়াত মানে কি হৈছে সামাজিক সংগঠনবিলাক যিবিলাক আছে যিবিলাক বেচৰকাৰী সংগঠন আছে ন্যাস আছে এইবিলাকৰ পক্ষত মানে কি হৈছে আপুনি এই বিশেষকৈ আঁঠুৱা ঔষধযুক্ত কৰাৰ কাৰণে এনেকুৱা কামবিলাক কৰাৰ কাৰণে সম্ভৱ নহয় বা আপোনাৰ ফগিঙৰ ব্যৱস্থাৰ কাৰণে যি কাৰণে আটাইতকৈ প্ৰয়োজনীয় কথা যিটো দেই এইখিনি যেতিয়ালৈকে নকৰে তেতিয়া বিশেষকৈ এতিয়া জাপানীজ এনকেফেলাইটিছে যি বিভীষিকাৰ সৃষ্টি ইতিমধ্যে 10-12 মানুহ অকল নগাঁও জিলাত মৃত্যু হৈছে গতিকে ইয়াত কিন্তু চৰকাৰী ব্যৱস্থাটোৰ সংযোগ লাগিবই তেওঁলোকৰ ছাপোৰ্ট লাগিব আৰু তেওঁলোকৰ ছাপোৰ্ট অবিহনে এইখিনি সম্ভৱ নহয় বাকী যিখিনি বস্তু আছে যিখিনি বস্তুত আমি মানে বেচৰকাৰী সংগঠন হিচাপে বা ন্যাস হিচাপে বা ব্যক্তিগতভাৱে আমি কৰিব পাৰোঁ সেইবিলাক বস্তুত মানুহে কৰিব পাৰে এইবিলাক ধৰক আপোনাৰ যিবিলাক মানুহ এতিয়া ঘৰলৈ উভতি যাব সেই ঠাইবিলাকত পুনৰ ফেনাইল ব্লিচিং পাউডাৰ এইবিলাক বিতৰণ কৰা খুবেই প্ৰয়োজন আছে গতিকে মই অনুৰোধ জনাম এই অনুষ্ঠানৰ মাজে যথেষ্ট মানুহে আমাক ইতিমধ্যে সহায় কৰিছে দেই আৰু সহায় কৰিছে কাৰণে এই মানুহবিলাকৰ ওচৰলৈ যোৱাটো সম্ভৱ হৈছে ব্যক্তিগতভাৱে মই বিৰিঞ্চি বৰাই প্ৰত্যেকজন মানুহক গৈ পেলাই তেনেকে আপোনালোকৰ পইচাৰ প্ৰয়োজন হ'ব পইচাৰ অবিহনে একো কামেই কৰিব নোৱাৰিব সহায় আগবঢ়াবলৈ মই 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 প্ৰাঞ্জল আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপুনি কি কৰিব বিচাৰিব আজিৰ যি অনুষ্ঠানটোৰ সুযোগতে মই সকলো দল সংগঠন
আৰু দল সংগঠনক আৰু যিমান স্বেচ্ছাসেৱী স্বেচ্ছাসেৱী সংস্থা আছে সকলোকে আহ্বান কৰিম যে আমি যেনেকৈ কাম কৰিছোঁ আজি ইয়াত উপস্থিত সকলোৱে নিজৰ নিজৰ অৰ্গেনাইজেশ্যনৰ দ্বাৰা ধৰক আমি আগবাঢ়ি আহিব লাগে আৰু সাধাৰণ যিখিনি ৰাইজ মানে এফেক্ট হোৱা নাই বানপানীৰ দ্বাৰা তেওঁলোকেও এই বিষয়ে চিন্তা কৰিব লাগে কাৰণ এইটো গোটেই অসমৰ কাৰণে এটা দুৰ্যোগ অসমৰ কাৰণে দুৰ্যোগৰ কথা নতুন নতুন স্থান সংযোজন হৈ আছে ৰাভা ডাঙৰে ইতিমধ্যে কৈছে তেওঁলোকৰ স্থানত বানপানী নহয় কিন্তু দেখা পোৱা গৈছে বানপানীৰ প্ৰাদুৰ্ভাৱ নতুন নতুন স্থান সংযোগ হৈ আছে গতিকে আপুনি যদি ভাবি আছে প্ৰিয় দৰ্শক আপোনাৰ স্থান ওখ আপোনাৰ তাত বানপানী নহয় কিন্তু তেনেকৈ ভবাৰ অৱকাশ নোহোৱা হৈছে কেতিয়া পানী আহি কেতিয়া ডুবাই যায় তাৰ কোনো নিশ্চয়তা নাই গতিকে সকলোৱে লগে ভাগে মিলি অসমখন বানমুক্ত বা ইয়াৰ সমস্যাৰ সমাধান ওলোৱাটো সময়ৰ আহ্বান মই ৰাভা ডাঙৰে আপোনাৰ ওচৰলৈ যাব বিচাৰিম বানৰ পিছৰ পৰিস্থিতিটোৰ বিষয়ে সুধি আছিলোঁ কথা পাতি আছিলোঁ পৰিস্থিতি ক'ব গ'লে সেইটো আচলতে বেছি মাৰাত্মক হয় কাৰণ বানপানী যেতিয়া শেষ হৈ যায় পানী শুকোৱাৰ সময়ত যিটো মাৰাত্মক বেমাৰৰ সৃষ্টি হয় মাটিটো গন্ধাই বিভিন্ন পেলনীয়া বস্তুখিনি আহি পেলাই জমা হয় সেইখিনি চাফা কৰোঁতে মানুহটোৰ কেইবাদিনো লাগে আৰু তাতকৈ ডাঙৰ কথাটো হৈছে চাফা কৰাটো দূৰৰে কথা সেইখিনি মানুহ তাতে ওচৰ যাব মানে সমৰ্থ নহয় কাৰণ দুৰ্গন্ধ বিভিন্ন বস্তু অহাৰ পিছত পেলনীয়া বস্তুখিনি জমা হোৱাৰ ফলত যেনেকুৱা এটা দুৰ্গন্ধ হ'লে সেইখিনি চাফ চিকুণ কৰোঁতে মানুহে যথেষ্ট অসুবিধা হয় আৰু বিশেষকৈ যিখিনি কেঁচা ঘৰ সেই মানুহখিনিৰ বেছি অসুবিধা হয় কাৰণ কেঁচা ঘৰত থকা মানুহখিনি অলৰেডি তেওঁলোকে পানী জমা হৈ পেলাই যিটো বোকাৰ সৃষ্টি হয় সেই চাফ কৰোঁতে কেইবাদিনো লাগে কিন্তু তাৰ লগতে আমাৰ প্ৰয়োজনীয় থাকে কিয় সেই বস্তুখিনি চাফা কৰোঁতে আমি ব্লিচিঙৰ পৰা গেমাক্সিনৰ পৰা এই বিভিন্ন সামগ্ৰী আমি আচলতে ডিডিটিখিনি ছিটিয়াব লাগে তেওঁ আমি এইটো ব্যৱস্থা কৰিছিলোঁ যেতিয়া মানুহখিনিৰ বানপানী শুকাই গ'ল প্ৰথমে আমি চাফা কৰাৰ লগে লগে আমি ব্লিচিং পাউডাৰৰ ব্যৱস্থা কৰিছিলোঁ আৰু চহৰখনৰ প্ৰায়ভাগ জেগাত আমি মাৰিছিলোঁ ব্লিচিং পাউডাৰৰ লগতে ফেনলৰ ব্যৱস্থা কৰিছিলোঁ লগতে প্ৰশাসনৰ বিভিন্ন কিহৰ জৰিয়তে আমি ব্লিচিং পাউডাৰৰ ব্যৱস্থা কৰাই দিয়াৰ ব্যৱস্থা কৰিছিলোঁ কিন্তু এই ক্ষেত্ৰত এটা অসুবিধা আছে আমি লক্ষ্য কৰিছোঁ ব্লিচিং পাউডাৰ বা ফেনলজাতীয় বস্তুখিনি সেইখিনি সময়ত যিহেতু গোটেই অসমখনতে বানপানী হৈছিলে যথেষ্ট পৰিমাণৰ সামগ্ৰী ষ্টক নাথাকে এই ক্ষেত্ৰত চৰকাৰখন আমি সম্পূৰ্ণভাৱে ৰোধ কৰিব নোৱাৰোঁ সেই ক্ষেত্ৰত আমি যিখিনি আমাৰ ৰাইজ বা সচেতন যিখিনি আমাৰ স্বেচ্ছাসেৱী সংগঠন তেওঁলোকে আগ্ৰহ হ'ব লাগে এই ক্ষেত্ৰত যদি সমগ্ৰ ৰাজ্যখনে যদি একগোট হৈ পেলাই যিখিনি জেগাত বানপানী হৈছে সকলোৱে যদি আহি পেলাই সহযোগ আগবঢ়ায় তেতিয়াহ'লে কষ্টটো কিন্তু কম হয় লগতে যিখিনি সময়ত যিখিনি মানুহৰ অভাৱ অভিযোগ হয় বা বিভিন্ন ধৰণৰ বেমাৰ হয় সেইখিনি সময়ত যদি ৰাইজৰ লগত যদি স্বাস্থ্য বিভাগৰ জৰিয়তে বিভিন্ন ট্ৰিটমেণ্টখিনি যদি এডভান্স কৰা যায় আৰু কিছু চিকিৎসকো নিজে আগবাঢ়িব পাৰে চিকিৎসকৰ ক্ষেত্ৰতে আমিও কনচিয়াছ আহিছে যদি তেনেকুৱা কৰা যায় তেতিয়াহ'লে আমি এই বেমাৰৰ পৰা কাৰণ বেমাৰ অকল বানপানী হোৱা এলেকাতেই নহয় তাৰ লগে লগে ওচৰ চবৰে যিখিনি বানপানী সেই মানুহখিনিৰ কি বেমাৰটো পাৰ হয় কাৰণ কলেৰাৰ পৰা আদি এনেকৈ বিভিন্ন বেমাৰ খচৰা ৰূপে পাৰ হৈ যায় তো সেই ক্ষেত্ৰত আমি অলপ কনচিয়াছ হ'ব লাগে যাতে বস্তুখিনি কি কিন্তু মই ইয়াৰ লগতে এটা কথা ক'ম বানপানী আহিছিল হয়তো আহি থাকিব এই ক্ষেত্ৰত চৰকাৰৰ কৰণীয় যথেষ্ট আছে এইকাৰণে যথেষ্ট আছে বুলি কৈছোঁ যিখিনি জেগা নতুনকৈ বানপানী সৃষ্টি হ'ব সেই জেগাখিনিত বানপানী হ'ল কেনেকৈ কিয় হ'ব ধৰিলে ঠিক মই গোৱালপাৰাৰ কথাটো বিশেষভাৱে ক'ম কাৰণ আমাৰ গোৱালপাৰা চহৰখনৰ কাষতে চাৰিওফালে এগ্ৰিকালচাৰ লেণ্ড আছিলে চক্ৰ বিষয়ৰ জৰিয়তে যিখিনি আমাৰ মানে কাৰ্যালয়বিলাক থাকে তেওঁলোকৰ এগ্ৰিকালচাৰ লেণ্ডবিলাকত কৃষিভূমিবিলাকত বিনা ক্লাছ চেঞ্জ কৰি মানে ক্লাছ চেঞ্জ নকৰাকৈ তেওঁলোকে ঘৰ বনোৱাৰ পাৰ্মিশ্যনটো দি দিয়ে প্লাছ টকাৰ পোৱাৰ লগে লগে ক'ব বেয়া দেখি এইটো নিউজ লাইভৰ মানে আপোনালোকৰ এই মানে চেনেলৰ জৰিয়তে আচলতে ক'বলৈ বেয়া শুনি যে তেওঁলোকে যিকোনো বস্তুৰ মিলি বিনিময়তে হওক এই যে পাৰ্মিশ্যনটো দি দিয়ে এই জলাশয়ত ঘৰ বনোৱা খেতি পথাৰবিলাকত ব্লক কৰি পেলাই তেওঁলোকে ঘৰ বন্ধা ওখ ওখকৈ মাটি উঠাই পেলাই তেওঁলোকে যেতিয়া বিল্ডিংবোৰ বনায় সেই পানীটো যোৱাৰ কাৰণে ৰাস্তাটো নাথাকে কাৰণ সাধাৰণতে চাব ওপৰৰ পৰা যিমানবোৰ পানী ওলায় সেই পানীখিনি এগ্ৰিকালচাৰ লেণ্ডৰ জৰিয়তে যায় নহ'লে জলাশয়ত চুটি যায় বা বিভিন্ন খাল বিলৰ চুটি পাৰ হৈ যায় কিন্তু যেতিয়া পানীখিনি গৈ পেলাই যাবৰ কাৰণে ৰাস্তাটো নাথাকিব সাধাৰণতে ঘৰবোৰতে সোমাব প্ৰিয় দৰ্শক আমাৰ বিশেষ অনুষ্ঠান ফাইট দি ফ্লাড ষ্টেণ্ড উইথ ফ্লাড এই অনুষ্ঠানত মই পুনৰ আহ্বান জনাম সকলোকে মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডত ডনেশ্যন আগবঢ়াবলৈ কাৰণ আপোনাৰ সেই যি যিমান পাৰে পাৰ্যমানে বা যাৰ যি সামৰ্থ্য সেই সামৰ্থ্য অনুসৰি ডনেশ্যন আগবঢ়াওক চিফ মিনিষ্টাৰ ৰিলিফ ফাণ্ডত আপোনালোকৰ এই টকাই কাৰোবাৰ জীৱনলৈ হাঁহি বিৰিঙাব এই সময় লৈছোঁ প্ৰিয় দৰ্শক এটা বাণিজ্যিক বিৰতি অংশীমটো অন্তিমটো খণ্ডত আপুনি আমি উপনীত হৈছোঁ প্ৰায় 15 মিনিটমান সময় আছে আমি ফাণ্ডৰ কথা পাতি আছিলোঁ মই পৃথিভূষণ ডেকা আপোনাৰ ওচৰলৈ যাব বিচাৰিম ফাণ্ডৰ কথা পাতি আছিলোঁ আপোনালোককো সাহাৰ্য আগবঢ়াবলৈ ফাণ্ডৰ প্ৰয়োজন হ'ব সেয়া কেনেকৈ সংগ্ৰহ কৰে এটা কথা আৰু দ্বিতীয়টো আমি বিৰতিৰ সময়ত যি কথা পাতি আছিলোঁ স্থায়ী আশ্ৰয়স্থলী বিভিন্ন ৰাজ্যত দেখা যায় স্থায়ী আশ্ৰয়স্থলী অসমত দেখা যায় স্কুল ঘৰ লাইব্ৰেৰী বা ৰাজহুৱা ব্যৱহাৰ কৰা হয় যাৰ কাৰণে সেই ৰাজহুৱা স্থানসমূহো ক্ষতিগ্ৰস্ত হয় গতিকে অৱকাশ আছেনে স্থায়ী আশ্ৰয়স্থলীৰ প্ৰথম এইটো দ্বিতীয় প্ৰশ্ন আৰু প্ৰথমটোৰ প্ৰশ্ন হৈছে ফাণ্ডিং ফাণ্ডিঙৰ ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণৰ চ'ৰ্চ থাকে যদি তেওঁ ৰেজিষ্টাৰ্ড অৰ্গেনাইজেশ্যন হয়
তেওঁলোকৰ কাৰণে সৰ্চটো বেলেগ হয়, হয়তো প্ৰকল্প বা তেনেকুৱা ডোনৰ অৰ্গেনাইজেশ্যনৰ জৰিয়তে সেইটো বৰ নিয়ম স্থানীয় ৰাইজ বা অন্যান্য লোকসকল হয় যিসকলৰ হাতত ধন টকা পইচা আছে তেওঁলোক কেনেকে কিমান দূৰ আগবাঢ়ি আহে? তেওঁলোকৰ এইবাৰ আমি দেখিছোঁ বিভিন্ন ব্যক্তি আহিছে কেছ বা কাইণ্ডত তেওঁলোকে ছাপোৰ্ট কৰিছে। আমি তেনেকুৱা ধৰণে প্ৰথম দুদিনতে প্ৰায় 2,00,000 টকা আমি মোবাইলাইজ কৰিব পাৰিছিলোঁ বিভিন্ন ব্যক্তিৰ পৰা। হয়তো আমি আমাৰ অনুষ্ঠানটো কাম কৰি থকাৰ কাৰণে হয়তো পাৰিছোঁ, বহুত ক্ষেত্ৰত সম্ভৱ নহয়, তথাপিতো চৰকাৰৰ যি আঁচনি আছে, এই চৰকাৰৰ যি সেৱা আছে, এই সেৱাটো যেতিয়ালৈকে ৰাইজে নাপায় তেতিয়ালৈকে ৰাইজ উপকৃত নহ'ব। কাৰণ অনুষ্ঠান এটাৰ সদায় এটা খুব কম পৰিমাণৰ শক্তি সামৰ্থ্য থাকে, গতিকে ডেফিনেটলি চৰকাৰৰ সেৱাক আমি ৰাইজৰ ওচৰলৈ লৈ যাব লাগিব। তেওঁলোকৰ সীমাবদ্ধতা থাকে, হয়তো কেইখনমান গাঁৱত দিব পাৰিব বা এটা অঞ্চলত দিব পাৰিব, কিন্তু আক্ৰান্ত অঞ্চল বহুত, গতিকে চৰকাৰৰ হাতত যিহেতু সম্পদ আছে, চৰকাৰৰ হাতত বিভিন্ন সুবিধা আছে, এইখিনি লৈ যোৱাটো এটা সেই ক্ষেত্ৰত বিশেষ গুৰুত্ব দিব লাগিব। চৰকাৰ আৰু ৰাইজৰ মাজৰ সম্পৰ্কটো শক্তিশালী কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগিব, তেতিয়া হয়তো বিভিন্ন সমস্যাৰ সমাধান হ'ব পাৰে। আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বিশেষকৈ ৰিলিফ ফেজত আগবাঢ়ি আহে ৰিলিফ দিয়াৰ কাৰণে, কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকৰ যিটো নাটনি হয় বা বিপদ হয় সেইটো আঁতৰাৰ কাৰণে বহুত কম অনুষ্ঠানে আহে, গতিকে সেই ক্ষেত্ৰত অনুষ্ঠান প্ৰতিষ্ঠানবিলাকেও সেই ক্ষেত্ৰত গুৰুত্ব দিয়া প্ৰয়োজন হ'ব। ৰিহেবিলিটেশ্যন ফেজটো আমি কিমান সফলভাৱে কৰিব পাৰিম, নহ'লে দুৰ্দশাটো বাঢ়িয়ে গৈ থাকিব, তেওঁলোকে কেতিয়াও সেই যিটো পভাৰ্টিৰ গেপছ, এই গেপছৰ পৰা ওলাই আহিব নোৱাৰে মানুহখিনি, কাৰণ পৰৱৰ্তী সময়ত আকৌ আক্ৰান্ত হ'ব। মই ধনজীৱ ৰাভা আপোনাৰ ওচৰলৈ যাব বিচাৰিম, প্ৰশ্নটো সেয়াই কেনেকৈ ফাণ্ডটো কেনেকৈ কালেক্ট কৰিব পৰা যায়, চৰকাৰে যিবোৰ আঁচনি সেই আঁচনিসমূহ যাতে বৰ্ণাঢ্য গম পায় বা তাৰ সুবিধা ল'ব পাৰে তাৰ কাৰণে কি আপোনালোকৰ সংগঠনে কৰিছে বা কি কৰাৰ অৱকাশ আছে বা আপুনি ব্যক্তিগতভাৱে কি কৰাৰ অৱকাশ আছে? মই ভাবোঁ আচলতে ফাণ্ডিংটোৱে মানুহে এটা সহায় কৰাৰ কাৰণে যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব নালাগে। কাৰণ চাওক, মানসিকতা থাকিলে মই যেতিয়া কাম এটা কৰিব বুলি আগবাঢ়ি যাম, বিভিন্ন ধৰণৰ মানুহ আগবাঢ়ি আহি আৰু তেতিয়া সহযোগ আগবঢ়ায়। কিন্তু এই ক্ষেত্ৰত মই ক'বলগীয়া এইকাৰণেই ক'ম, যেতিয়া চৰকাৰী আঁচনিসমূহ আমাৰ ৰাইজলৈকে পঠিয়াই দিয়ে সেই ক্ষেত্ৰত ৰাইজলৈ পঞ্চায়ত হোৱাৰ প্ৰয়োজন থাকে। কাৰণ চৰকাৰী আঁচনিখিনি প্ৰশাসনে যদিও যায়, আমি যেতিয়া ৰাইজে সচেতন নহওঁ, সচেতন হোৱাৰ ফলত কি হয়, এই আঁচনিখিনিৰ হলগীয়া হোৱাৰ চান্সটো থাকে। তো জানিবলৈ কি উপায় আছে? টিভিৰ এডভাৰটাইজ আহে, বাতৰি কাকত এডভাৰটাইজ আহে, কিন্তু বানৰ সময়তো সেইবোৰ নাথাকে আৰু। নাই নাই, এইটো যথেষ্ট এইকাৰণে থাকে, আজিকালি চাওক যিকোনো আঁচনি দিয়াৰ আগতে চৰকাৰে কিন্তু এডভাৰ্টাইজমেণ্ট কৰি লয়, বিভিন্ন ধৰণৰ প্লেং লগাই, হডিং লগাই বা বিভিন্ন ছ'চিয়েল মিডিয়াৰ জৰিয়তে এইবোৰ অলৰেডি আপলোড হৈ থাকে। তো তেনে ক্ষেত্ৰত যিবোৰ আঁচনি আহে সেই আঁচনিসমূহ যদি আমি ৰাইজে সচেতন হওঁ তেতিয়াহ'লে সেই আঁচনিসমূহ লৈ যোৱাত সুবিধা হ'ব। কিন্তু সেই ক্ষেত্ৰত আমাৰ যুৱচামে নেতৃত্ব ল'বলৈকে মই অনুভৱ কৰোঁ। মই আপোনাক এটা উদাহৰণ দিওঁ। মই বানপানীৰ সময়ত আমাৰ এজন সাংবাদিক, নামনি অসমৰ এজন সাংবাদিক, তেওঁ তাৰ পৰা লাইভ বাতৰি সংগ্ৰহ কৰি আছিলে। তেওঁ এজন ব্যক্তি সুধিলে, তেতিয়া অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ঘোষণা কৰিছে যদি ঘৰটো বিধ্বস্ত হৈছে তেওঁক নতুন ঘৰ এটা দিয়া হ'ব, তাৰ কাৰণে সেই ৱেবছাইটত গৈ পেলাই মোবাইলত ঘৰৰ ফটো চটো আপলোড কৰিব লাগিব। সেই ব্যক্তিজনে এণ্ড্ৰইড ফোনটো কি বা এণ্ড্ৰইড ফোন আজিলৈকে স্পৰ্শ কৰি পোৱা নাই, সেই ব্যক্তিজনে কেনেকে হিতাধিকাৰী হিচাপে তেওঁ নামটো অন্তৰ্ভুক্ত কৰিব? আমাৰ সমাজৰ যিখিনি সচেতন ব্যক্তি বুলি ক'লো, সেইকাৰণে কথাটো কৈছো, সচেতন ব্যক্তি বা যুৱচামে যদি এই ক্ষেত্ৰত নেতৃত্ব লয় তেতিয়াহ'লে সুবিধা হ'ব। এইকাৰণে কথাটো কৈছোঁ, চৰকাৰে ঘোষণা কৰা আঁচনিখিনি আমাৰ যুৱচামে যদি আগুৱাই আহোঁ তেতিয়াহ'লে তেওঁক এই সহযোগ কৰি পেলাই আমি বিভাগলৈকে পেলাই সহায় যাব সুবিধা পাম। ঠিক তেনেকৈ মই এটা এক্সাম্পল দিছোঁ, আমাৰ এইবাৰ চৰকাৰে যিখিনি আঁচনি ঘোষণা কৰিছিলে যে 3,800 টকাকৈ তেওঁলোকে টকা দিব, যদিও পোৱা হয়তো দুদিন পিছত পাম আমাৰ জিলাখনত, কিন্তু এই ক্ষেত্ৰত তেওঁলোকে প্ৰয়োজনীয় তালিকাখনৰ লগতে আমি তালিকাখন দিয়াৰ পিছত আকৌ মণ্ডল ছাৰ্ভে কৰি লয়, মণ্ডলে গৈ পেলাই ফিল্ডত ভেৰিফিকেশ্যন কৰে, তাৰপিছত তেওঁলোকে এইটো অনলাইনৰ জৰিয়তে প্ৰশাসনক ছাবমিট কৰে, জিলা পেক্টত ছাবমিট কৰি তেওঁলোকে এইটো ওপৰলৈকে পঠিয়ায়। কিন্তু হয়তো কেতিয়াবা অলপ সময় আগা পিছা হ'ব পাৰে, কিন্তু এই ক্ষেত্ৰত যেতিয়া আমি নিজে কনচিয়াছ হওঁ মোৰ এলেকাটোত এটা কি কি ঘৰ, কাৰ ঘৰ ডুবিছে, কাৰ ঘৰ ক্ষতি হৈছে নাই, এইটোতো মই নিজে গম পাওঁ। তেনেকৈ যদি প্ৰত্যেকটো অঞ্চলৰ পৰা যুৱচাম ওলাই পেলাই যদি তেওঁলোকে নিজে যদি আগুৱাই গৈ পেলাই যদি প্ৰশাসনৰ লগত সহযোগ কৰে তেতিয়াহ'লে এটা আঁচনিখিনি ৰূপায়ণ কৰাৰ সুবিধা হয়। তেনে ক্ষেত্ৰত চৰকাৰকে যথেষ্ট আমি দক্ষ এইকাৰণেই দিব নোৱাৰোঁ, কাৰণ চৰকাৰে দিয়া আঁচনি প্ৰত্যেকটোৱে যে আমাৰ গাঁৱলৈকে যে প্ৰশাসনে লৈ যাব পাৰে তেনেকুৱা কোনো আমি যিবোৰ অৰ্গেনাইজেশ্যনে বৰ্তমান কাম কৰি আছো, মই দেখিছো কোনো ডাঙৰ অৰ্গেনাইজেশ্যনে কাম কৰা নাই, যিমানে কাম কৰি আছে সকলোৱে স্মল স্কেলত কৰি আছে। তো কৰ্পৰেট হাউচেছবিলাক আছে, তেওঁলোকক আহ্বান কৰিব বিচাৰোঁ যে তেওঁলোকৰ যিটো চি এছ আৰ, ছ'চিয়েল ৰেছপঞ্চিবিলিটি থাকে, তেওঁলোকৰ ছ'চিয়েল ৰেছপঞ্চিবিলিটি
যিটো কোম্পানীৰ ছ'চিয়েল ৰেছপনচিবিলিটি তেওঁলোকৰ সেইটো শিতানত ধৰক এটা ফাণ্ডিং থাকে তেওঁলোকৰ, তেওঁলোকে হেল্প কৰিব পাৰে। গতিকে তেওঁলোকৰ হেল্পটো পালে আমাৰ কাৰণে সুবিধা হয়, আমাৰ নিচিনা সৰু সৰু স্বেচ্ছাসেৱী সংগঠনবিলাকৰ কাৰণে আমাৰ সৰু হয়, আমি ধৰক অলপ লাৰ্জ স্কেলত আমি কৰিব লাগে। বিশেষকৈ আমাৰ আমি যেতিয়া কৰি আছো সময়ত আপোনাৰ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ ফালৰ পৰা আমি বিশেষ দানা প্ৰায় 20 গাঁৱত দানা দিয়াৰ কাৰণে তেওঁলোকে, কিন্তু তেওঁলোকে যোগাযোগ কৰাৰ পাছত কিন্তু নহ'ল, নাজানো মই আহি থকা দিনত তেওঁলোকৰ আকৌ যদি এনেকুৱা হয় পৰিঘটনা তেতিয়া তেওঁলোকে সহায় কৰিব বুলি আমি আশাবাদী। কিন্তু তেওঁলোক কাৰণ এনেকুৱা ডাঙৰ যেতিয়া কৰ্পৰেট হাউচবিলাকে সহায় কৰে তেতিয়া সেই সহায়টো যথেষ্ট মানুহ উপকৃত হোৱাৰ এটা কমিউনিকেশ্যনৰ ক্ষেত্ৰত আমাৰ যিখিনি হয় ইমান দূৰলৈ গহপুৰলৈ অহা যোৱা কমিউনিকেশ্যনৰ খৰচটো সম্পূৰ্ণ বহন কৰে। আগতে মেডিচিনলৈকে আমাক সহায় কৰে অইল ইণ্ডিয়া লিমিটেডে, নিজে গভৰ্ণমেণ্টৰ ৰিলিফ ফাণ্ডত পইচা দিয়া উপৰঞ্চি ব্যক্তিগতভাৱে আমি যেতিয়া যাওঁ কিন্তু আমাকো সহায় কৰে। কিন্তু অইল ইণ্ডিয়া লিমিটেড ইণ্ডিয়ান অইল কৰ্পোৰেচন বিভিন্ন সহায় কৰা কৰি আমি পাই আছোঁ, তেওঁলোকৰ প্ৰতিনিধি আমাৰ উপস্থিত থাকিব আগন্তুক যি আমাৰ এপিছড অহা দেওবাৰ এপিছডটো, তেওঁলোকে যথেষ্ট সহায় আগবঢ়াইছে, প্ৰত্যক্ষভাৱে সহায় আগবঢ়োৱাৰ ইতিমধ্যে খবৰ আমি পাইছোঁ, তেওঁলোকৰ পৰা তেওঁলোকৰ মনৰ কথা শুনিম। শিশুৰ মানসিকতাৰ কথা এটাও পাতি আছিলোঁ, আমাৰ সময় হাতত চাগে আৰু 2 মিনিট আছে, এই 2 মিনিটৰ ভিতৰত আপোনালোকে সকলোকে একেলগে সুধিব বিচাৰিছোঁ কি এক গুৰুত্বপূৰ্ণ কথা চৰকাৰক আপোনালোকে দৃষ্টিগোচৰ কৰিব বিচাৰে। মই এইটো কথাই ক'ব বিচাৰিছোঁ যে বানপানীৰ সমস্যাটো বা বানপানী হয়তো আমি ৰোধ কৰিব নোৱাৰোঁ, হয়তো পৰৱৰ্তী সময়ত বানপানী আৰু বেছি হ'ব, কিন্তু আমি ফ্লাড ৰেজিলিয়েণ্ট কমিউনিটি তাৰ কাৰণে যে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগে। ফ্লাড ৰেজিলিয়েণ্ট কমিউনিটি কেনেকুৱা কনচেপ্টটো কি, মানে ধৰক যে বানপানী হ'ব কিন্তু বানপানীৰ সময়তো পানী পাব পৰাকৈ মোৰ ব্যৱস্থা আছে, ওখ টিউবৱেল আছে বা ওখ প্লেটফৰ্ম আছে য'ত মানুহে আশ্ৰয় ল'ব পাৰে, মানে ৰাজহুৱা স্থান স্কুল বা সেই লাইব্ৰেৰীলৈ যাব নালাগে, লাইব্ৰেৰীৰ তেনেকুৱা নিৰ্দিষ্ট স্থান আছে য'ত মানুহে তাত তেওঁলোকৰ সা সম্পদ ৰাখিব পাৰে, পশুধন ৰাখিব পাৰে, মানুহে সুৰক্ষিতভাৱে তাতে থাকিব পাৰে, সুন্দৰ টয়লেট ফেচিলিটি আছে, তেনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যদি বনায় বা খোৱা পানীৰ কাৰণে ব্যৱস্থা কৰে, তেনেকুৱা ধৰণৰ যদি ব্যৱস্থা কৰে দুৰ্দশাগ্ৰস্ততাৰ বা যিটো ৰিস্ক আছে তাৰ ক্ষয়ক্ষতিৰ পৰিমাণ বহুত পৰিমাণে হ্ৰাস হ'ব। কিন্তু তাৰ লগতে বিজ্ঞানী চিকিৎসক বাঢ়ি আছে, চাইণ্টিফিক কমিউনিটি আগবাঢ়ি হ'লে তাৰ লগতে ফ্লাড এলাৰ্টো আমাক লাগিব, ফ্লাড এলাৰ্ট লাগিব, ফ্লাড এলাৰ্ট সিষ্টেম লাগিব, একদম কম সময় আছে। আচলতে বানপানীটোতো আমাৰ অভাৱ হৈ আছে থাকিবইতো, কিন্তু আচলতে আমি সমাধানৰ ব্যৱস্থা কৰিব পাৰোঁ নেকি, যিহেতু সমাধান নহয়, যিহেতু ইষ্টাই সমাধান নহয়, কিন্তু আমি যদি কনচিয়াছ হওঁ হয়তো চৰকাৰখনে যদি অলপ গুৰুত্ব দিয়ে তেতিয়াহ'লে কিছু পৰিমাণে কমিব যাব পাৰে। ফ্লাড ৰেজিলিয়েণ্ট গ্ৰুপৰ কথা ক'লে দেখা নাই, যদি চৰকাৰখনে যদি অলপ গুৰুত্ব দিয়ে তেতিয়াহ'লে প্ৰশাসনৰ যিখিনি চকুৰ বিষয় আছে তেওঁলোকৰ জৰিয়তে প্ৰথমতে কৃষিভূমিখিনি কিনা বেচাটো বন্ধ কৰিব লাগে, আৰু যদি কিনা বেচা হয় তেতিয়াহ'লে এগ্ৰিকালচাৰ বিভাগে ব্যৱহাৰ কৰিব লাগে, লগতে যিখিনি খাল বিল নদ নদীবিলাক আছে এই যে বোকাই পেলাই যে ইলিগেলি কামবিলাক কৰে সেইবোৰ বন্ধ কৰাৰ ব্যৱস্থা কৰিব লাগে, লগতে পানী ওলাই যোৱাৰ যিটো ৰাস্তা সেই ৰাস্তাখনে চৰকাৰখনে ক্লিয়াৰ কৰি ৰাখিব লাগে যাতে পানীটো যাবই। ৰাস্তাৰ যিবিলাকত ভাঙি গৈছে সেই ভাঙি যোৱা অংশবিলাকত আমি অনুৰোধ জনাইছো, আমি ইতিমধ্যে তাত এখন দলং নিৰ্মাণ যাতে ইয়াৰ পাছত আকৌ পানী সোমালে দৰ্শক, এয়া আছিল বানপানীৰ পিছৰ পৰিস্থিতিৰ কথা কিছু আমি ক'বলৈ চেষ্টা কৰিলোঁ আমাৰ এই বিশেষ অনুষ্ঠান ফাইট দ্য ফ্লাড ষ্টেণ্ড উইথ আছাম। আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে বীৰিণ শিৱ বৰা, প্ৰাঞ্জল মজুমদাৰ, পৃথিভূষণ ডেকা, ভাৰ্গৱ বৰুৱা, ধনজীৱ ৰাভা, সকলোকে, তেওঁলোকে বিভিন্ন অসমৰ বিভিন্ন স্থানৰ পৰা আহি গুৱাহাটীত আমাৰ সৈতে সংযুক্ত হ'ল, সকলোকে অশেষ ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শক, অনুষ্ঠান সামৰিব লাগিব, শুভৰাত্ৰি। ফাইট দ্য ফ্লাড ষ্টেণ্ড উইথ আছাম, এছ'চিয়েট পাৰ্টনাৰ ইণ্ডিয়ান অইল কৰ্পোৰেচন লিমিটেড।